या वी आर लाइव। हेलो, गुड इवनिंग एवरीवन, हूएवर प्रेजेंट इन जूम एंड फेसबुक लाइव। सो आई पूजा कुटुकी वेलकम एवरीवन फॉर आवर संडे इंटरेक्शन शो ऑन एजुकेशन। सो बिफोर स्टार्टिंग द प्रोग्राम आई वुड लाइक टू स्पीक इन ब्रीफ अबाउट एनाजोरी एंड आवर एस्टीम्ड गेस्ट टुडे विद हुम वील बी टॉकिंग टू। सो एनाजोरी इज अ नॉन प्रॉफिट ऑर्गेनाइजेशन दैट एंगेजेस इन एंड प्रमोट्स वेरियस इनिशिएटिव that are striving for social change, honoring leadership skills, and building entrepreneurship capabilities in the Northeast, including Assam. For the past few months, we have been engaging with speakers from various fields via virtual media to create a network among the people working in the region and to have a coexisting interconnected relationship so that we can take our region way ahead. Today we'll be talking to someone from the field of education who have transformed and revolutionized education within tribal communities. Let's meet Uttam Teron, who hailed from Pamohi village of Korsuk, a peaceful Karbi dominated area just 20 kilometers away from Guwahati. Let me share a little bit about him and his now famous Parijat Academy. After his graduation, Uttam Teron returned to his village and started giving tuition. During early 2000, he noticed that the children of his own village were dispersed. Most of them were either school drops or had never been to school. His deep realization in his heart that he had to do something for them, or maybe start teaching them. After waiting for 2 years, he invested his tuition earned money in constructing a room with a tin roof and bamboo walls at the old cowshed. A pair of desks and bench were procured from the village carpenter. Parijat Academy started its first class with only 4 students. What started as a small room in a cowshed has now turned into a school that provide free education to children from 11 villages of Assam. The academy has in fact become very popular with volunteers coming from all parts of India and overseas to help the children in different activities like photography, agriculture, health, sports, art and craft, adventure, computer programming, yoga and etc. Students from different schools, institution, college, and university have also visited Parijat Academy today. The academy has received help from many individual and philanthropic endeavors in various capacity. Today, Uttam Teron has been conferred with many recognition. Among some, I would like to mention today: Eastern Women Association Social Service Award, Rotary Vocational Award, Balipara Foundation Award, CNN IBN Real Heroes Award 2011, Karma Yogi Award by Lions Club. Today, we welcome Uttam Teron for our Sunday interaction. So that our audience know what Parijat Academy is all about, we'll be sharing a small clip to show you the most beautiful school you will be witnessing, which is being built with voluntary endeavors. Payal, can we show that video? Yes, sure. I think kiba ta technical heri hobo pare, we'll come back. So prathomote Uttam da ajir karone khube bhal lagile apuni khomoy diar karone. So prathom kotha ite hudim, lockdown ot apunar kenuka khomoy gol aru school khono lora sali burar kenuka goise baro ala petubot kobo niki lockdown to hobese
বহুত বস্তু অলপ শিকালেও, আৰু লকডাউনৰ মাজতে স্কুলখনটো সম্পূৰ্ণ বন্ধই আছিলে মাৰ্চৰ মাজৰ পৰা। এই লকডাউনৰ মাজত আমাৰ মানে দুটা টুইন বেবী জন্ম হৈছিলে, ছোৱালী, আৰু সেই টুইন বেবীৰ যথেষ্ট সময় দিয়াৰ এটা সুযোগ এটা পাইছোঁ। এই লকডাউনটোৱে ক'ব গ'লে এইটো এটা ব্লেছ। আৰু ল'ৰা ছোৱালীখিনি বাৰু যিখিনি 2-3 কিলোমিটাৰ 4 কিলোমিটাৰ পৰা আহে সেইখিনিটোতো বাৰু বন্ধই দিছোঁ সম্পূৰ্ণ, আৰু যিখিনি দূৰৰখিনি ধৰক অৰণ্যৰ মাজৰ যিখিনি ল'ৰা ছোৱালী আমি ৰাখোঁ সেইখিনি পল্লিত নিজৰ গাঁৱলৈ পঠাই দিছোঁ, যাতে তেওঁলোকে অকণমান অলপ দূৰত থাকে এই ক'ভিডৰ পৰা। আৰু তাৰ মাজে 2 এজন কিন্তু হয়তো গাঁৱলৈ যোৱা নাছিলে, ইয়াত থাকি ভাল পাইছিলে। তো তেনেকেই পৰিৱেশটো একদম ঠাণ্ডা পৰিৱেশ, স্কুলৰ যিটো পৰিৱেশ আমি সদায় এটা শব্দ শুনি থাকোঁ চিঞৰ বাখৰ, সেইটো আমি শুনিবলৈ পোৱা নাছিলোঁ খুব, সেয়াই আৰু। এতিয়া আৰু এতিয়া সময়টোত অলপ ৰিলেক্স দিয়াৰ পিছত যিখিনি ল'ৰা ছোৱালী আহিছে সেই বাতাৱৰণটো অকণমান আকৌ ঘূৰাই আনিছে তেনেকে। কিন্তু লকডাউনটো সম্পূৰ্ণভাৱে বন্ধ আৰু একো কৰিব পৰা নাই। তেনেকে যেনেকে সাধাৰণ ৰাইজে কটাইছে দিন গোটা, তেনেকে আমিও পাৰিজাত একাডেমিত বন্ধ ৰাখি পেলাই তেনেকেই তেনেকে সৰু সুৰা কাম আমাৰ যিখিনি স্কুলৰ অলপ হোমৱৰ্ক সেইখিনি আমি কৰি আছিলোঁ, বাকী ক্লাছ বন্ধ আছিলে। সেই আপোনাৰ টুইন বেবীৰ কাৰণে কংগ্ৰেচুলেশ্যন, থ্যাংক ইউ থ্যাংক ইউ। ফেসবুকত আমি গম পাইছোঁ। সো এতিয়া আমি আপোনাৰ অলপ ষ্টৰিটো ওপৰত জানিব বিচাৰিছো। আজি পাৰিজাত একাডেমি বিশ্ব বিখ্যাত হৈ গৈছে গৈ, আপোনাক বিচাৰি মানুহ কেনেডা, অষ্ট্ৰেলিয়া, ব্ৰাজিল, পেৰু, বহুত বিভিন্ন জেগাৰ পৰা আহিছে, কিন্তু তাৰ এটা আৰম্ভণি আছিলে। সেই আৰম্ভণিটো অলপ আপুনি আমাৰ লগত শ্বেয়াৰ কৰিব নেকি, কেনেকে হ'ল আৰম্ভণিটো? চাক, মোৰ মানে পাৰিজাত একাডেমি একদম আগৰ পৰা মই টিচিং লাইনত মানে এইবোৰ মানে ভাল নোপোৱা কাম আচলতে ক'ব গ'লে মই টিচিং লাইনত নাছিলোঁ। এইটো এটা কইনচিডেন্স আচলতে। 2003 জানুৱাৰীৰ পৰা আৰম্ভ কৰিছিলোঁ। এই আপুনি অলপ আগতেতো ক'লে পুৰণি এটা গোহালি ঘৰত চাফা কৰি পেলাই এটা 800 টকা আৰম্ভ কৰিছিলোঁ। কিন্তু এই কথাটোৱে 2002 লাষ্টৰ ফালে মোক অলপ মনত ষ্ট্ৰাইক কৰিছিলে যে আমাৰ গাঁৱৰ যিখিনি ল'ৰা ছোৱালী, প্ৰতিখন গ্ৰামে গ্ৰামে এল পি স্কুল আছে, তথাপিও ল'ৰা ছোৱালী গৈ ভাল নাপায় বা সিহঁতে আনন্দ নাপায় তেনেকে, বা অভিভাৱকসকলে ভাবে পঢ়িলে পঢ়িবি নপঢ়িলে নাই তেনেকে মানসিকতা। সেইটোৱে হয়তো মোৰ ভাৱ এটা হ'ল যে নেক্সট 10-20-30 বছৰত কি হ'ব যদি ল'ৰা ছোৱালী যদি হাই স্কুল পাছ নহয়, মেট্ৰিক পাছ নহয়, তেতিয়াহ'লে আমি ভাল ফল কি আশা কৰিব পাৰিম? এনেই পঢ়াটো হয়তো 5-6-7লৈ পঢ়িব, কিন্তু আমি অলপ উচ্চ পৰ্যায়লৈ যোৱা সেই মানসিকতাটো কেনেধৰণে গঢ়ি তুলিব পাৰি, সেইটোৱে অৱশ্যে মোক লাষ্টৰ ফালে ষ্ট্ৰাইক কৰিলে। সেইটোৱে ৰূপ দিবলগীয়া হ'ল 2003 জানুৱাৰীত পাৰিজাত একাডেমি নামৰ পৰা আৰম্ভ কৰা হ'ল। এই সেই সময়ত এখন সৰু এখন বেনাৰ, মানে পাৰিজাত একাডেমি এখন সৰু এখন ছাইনবোৰ্ড মাৰি পেলাই, এইটো মানুহে নাজানে আৰু মোৰ কামটোক মানুহে মানে ভাল পোৱা নাছিল সাধাৰণতে, মোৰ মা দেউতাই মানে এটা পচন্দ কৰা নাছিল, কাৰণ এনেকুৱা অনুষ্ঠান এটা কৰিলে বা ইয়াৰ পৰা একো টকা পইচা নাহে, বৰঞ্চ এইবোৰ ভিক্ষাৰী এটা কাম কৰি আছো, মোক মা দেউতাই কৈছিলে তই তাতকৈ অলপ মানে ওচৰত কিবা এটা কৰ কোম্পানীবিলাকত গৈ। এই তেনেকে মই নজনাকৈ আচলতে লাহে লাহে নাজানো, সেইটোকে ভাল লগা হৈ গ'ল আৰু আজি সোমাই পৰিলোঁ, চক্ৰ বিহুত সোমাই পৰিলোঁ মাজে পাৰিজাত একাডেমি। আৰু মোৰ এনেও এটা চিন্তা কৰা নাছিলোঁ যে মই অলপ ক্লাছ ওপৰ হাই স্কুল এখন কৰিম তেনেকে মোৰ চিন্তা নাছিলে, কিন্তু সময়ৰ লগত চলিবলগীয়া হ'ল। মই আচলতে প্ৰাক প্ৰাথমিক বা প্ৰাথমিক লেভেলৰ এনেকে ধৰণৰহে লেভেলৰ কথা চিন্তা কৰিলোঁ য'ত নেকি তেওঁলোকে ল'ৰা ছোৱালীখিনি ভাল পাব পঢ়ি, আৰু প্ৰাথমিক পৰ্যায়খিনি যদি অকণ ভাল হয় তেতিয়াহ'লে মই চৰকাৰী স্কুলতে এল পি স্কুলবিলাকত আছে, এলিমেণ্টাৰী স্কুল আছে, তাত যদি নাম লগাই দিওঁ সেইখিনি যাতে ল'ৰা ছোৱালী স্কুল এৰা মনোভাৱটো নাথাকিব সেইটো কথাটো। তো সেই সময়ত মা দেউতাকে ভাবিলে নেকি ইয়াত পাৰিজাতত যেতিয়া আহি পেলাই 2 এটা পঢ়ি পেলাই অন্তত সিহঁতৰ অন্ততঃ বিকাশ হোৱা অনুভৱ কৰিছে যে অকণমান সিহঁতে দেখোন চাফ চিকুণকৈ থকা বা অলপ অলপ কথাখিনি শিকিছে, তেতিয়াই লাহে লাহে প্ৰথম শ্ৰেণী কৰিবলগীয়া হ'ল ৰিকুৱেষ্ট কৰাৰ কাৰণে, তাৰপিছত দ্বিতীয় শ্ৰেণী কৰিবলগীয়া হ'ল, তাৰপিছত মই মানে এই বান্ধোন সোমাই পৰিলোঁ যে এটা দায়িত্বলৈ মই মানে দায়িত্ব এটা ল'বলগীয়া হৈ গ'ল লাহে লাহে। আৰু পিছত তেনেকৈ এতিয়া যদি সোধে মোক কেনেকৈ পাৰিজাত একাডেমি অলপ জনা হ'ল, এইটো কেইটামান কাহিনী বহুত আছে, লম্বা এটা কাহিনী মই অকণমান শ্বৰ্ট শ্বৰ্ট কওঁ।
নাম লবই লাগিব অনুপম নাথ বলে অনুপম নাথ এজ এ রিনোন ফটো জার্নেলিস্ট তেও আরোহণের একটা কার্যসূচী লো আইছিল ফটোগ্রাফির কারণে আমার সেন্টার সেন্টারটলে সেই সময় এই 2005 চনত সেই সময় তেও মোক সুদিলে যে কেনেকে তেও সমস্ত কথা কলো স্টোরি করেছিল হে জনসাধারণ তেনেকে কোনোদিনও তেনেকে মই জার্নালিস্টক চিনি নাপাও তেনেকে মানুষের লগত মোর তেনে কানেকশন তেনেকে নাই মই আর প্রচার হলে কি হব মই এবোৰ মানে জানা নাছিল বা প্রস্তাব হলে কিবা লাভ হব মানে কিবা সুবিধা অসুবিধা হব এবোৰ আমি জানা নাছিল এবোৰ সময়ৰ লগতহে আচলতে গতি কৰি গৈ আছে তাৰপিছত ওয়াজবিডা নামটো ক'ব লাগিব ওয়াজবিডা এতিয়া সেই সময় চেণ্টিনেল আছিলে ওয়াজবিডা এটা ষ্টৰি কৰিছিলে চেণ্টিনেল তাৰপিছত আউটলুক মেগাজিনত কৰিছিলে 2006ত তেতিয়া ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ মানুহে অলপ জানিলে তাত ফোন নম্বৰ ইমেইল আই ডি আছিলে এতিয়া সেই সময়ত মই ইণ্টাৰনেটো নাজানিছিলোঁ মই তাৰ আগতে মই বুদ্ধগয়াত ফুৰিবলৈ গৈছিলোঁ সেই সময়ত এজন জাপানিজ লেডি মংকে মোক মানে এখন এটা কাৰ্ড দিছিলে কাৰ্ড সেই কাৰ্ডটোৰ পিছত মই ইমেইল শিকিছিলোঁ 2005ত পাণবজাৰ সেই তেতিয়াৰ পৰা ইমেইলটো জাষ্ট পঠোৱা আৰু ৰিচিভ কৰা শিকা অভ্যাসটোৱে সেই আজিৰ তাৰিখলৈ মানে সেই সেই চৰ্চাটো অলপ ৰাখিছোঁ ইমেইল তেনেকে হয়তো সেই ইমেইলটো শিকাটো মোৰ কামত অলপ আহিছে সেয়াই সেয়াই পাৰিজাত একাডেমী তাৰপিছত বাকী যদি কিবা সুধি থাকে মই অলপ অলপ ক'ব পাৰিম আপুনি কেনেকে তাৰ হেৰি কাৰ্বি সম্প্ৰদায়ৰ মানুহক বা আপোনাৰ সেই ওচৰ চুবুৰীয়া গাঁওখনৰ বা ল'ৰা ছোৱালীবোৰক কেনেকে আনিব পাৰিছে সেইটো কিন্তু হয় কিন্তু ভাল এটা প্ৰশ্ন সুধিছে যেতিয়া মই আৰম্ভ কৰিছিলোঁ মই যিখিনি পাৰোঁ মানে একদম আৰম্ভণি বছৰটোত মানে যিখিনি মানুহক পাওঁ মানে খুৰা পেহা জেঠা যি সম্বন্ধে নহওক কিয় যিসকল ল'ৰা ছোৱালী স্কুললৈ নেযায় সিহঁতক কৈছিলোঁ যে পঠাই দিবি পাৰিজাত একাডেমি পঢ়িবই তাৰ কাৰণে ইউনিফৰ্ম দৰকাৰ নাই বা পুৰণা কিতাপবিলাক মই কালেকশ্যন কৰি পেলাই ৰাখোঁ সেইটো আৰু এটা সময়ত মই মইনা পাৰিজাতৰ ভলণ্টিয়াৰ আছিলোঁ আমাৰ এতিয়া অলপ ভলণ্টিয়াৰ কিন্তু অলপ সক্ৰিয় এটা অনুষ্ঠান আছিলে মইনা আমাৰ ওচৰতে মইনাখোৱা মইনা পাৰিজাত বুলি সেই তাত ভলণ্টিয়াৰ কৰোঁ শনিবাৰ অকণমান সৰু সুৰা কিবা কিবি এক্টিভিটি হয় সেই সময়ত গৈছিলোঁ তেনেকেই মোৰ মানে পাৰিজাত নামটোত ভাল লগাৰ কাৰণে মই পাৰিজাতটো ৰাখিলোঁ সেই তেতিয়াৰ পৰা অকণমান দুই এজনে অকণমান চিনি পায় আৰু হয়তো তেনেকেই প্ৰথমতে চাৰিটা শেষ হৈ আহিছিলে আৰু মই ভবা নাছিলোঁ যে ল'ৰা ছোৱালীখিনি পঠোৱাব কাৰণ জৰা জীৰ্ণ মানে বেৰটো যিটো তৰ্জাৰ বেৰ ইফালৰ পৰা চালে সিফালে দেখে আৰু তেনেকৈ স্কুলত মানুহে সঁচাকৈ যদি সচেতন অভিভাৱকে তেনেকুৱা ল'ৰা ছোৱালীক তেনেকুৱা স্কুলত নপঢ়ায় কাৰণ এনেকুৱা স্কুলত পঢ়ি একো লাভ নাই ক'বই নিশ্চয় ক'ব কাৰণ সকলো মা দেউতাকৰ এটা সপোন থাকে যে সিহঁতক অকণমান ভাল এখন স্কুলত চাফ চিকুণ অকণমান ডিচিপ্লিন থকা তেনেকুৱা স্কুলত অসমীয়া মিডিয়ামে প্ৰাইভেট বুলি কোনো কথা নাই চৰকাৰী স্কুলতে হওক তেনেকে অলপ ভাবে আৰু অলপ মানসিকতা আছে যে প্ৰাইভেট স্কুললৈ গ'লে অকণমান ডিচিপ্লিনটো শিকিব নেকি ওচৰে পাজৰে নোহোৱা নহয় প্ৰাইভেট স্কুলো আছে সেইকাৰণে মই একাডেমি শব্দটো ৰাখিলোঁ এইটো একাডেমি ৰখা এইটো কাৰণে হ'ল যাতে ওচৰ চুবুৰীয়া অভিভাৱকসকলে ইংৰাজী মিডিয়াম নে অসমীয়া মিডিয়াম সেইটো মানে তেওঁলোকে এটা কনফিউজ হোৱাৰ কাৰণে হেৰি কৰা গৈছিলে তো সেইটো সেইটোৱে আৰম্ভ তাৰপিছতে এটা দুটাকৈ আহিলে আৰু সেইখিনি কথা বিয়পি পৰিলে আন এখন গাঁৱলৈ আন এখন গাঁও ওচৰ চুবুৰীয়া দুই তিনিখন গাঁৱলৈ বিয়পি পৰিলে তেনে ক্ৰমান্বয়ে ল'ৰা ছোৱালী বাঢ়িবলৈ ধৰিলে ধৰক চাৰিটাৰ পৰা আঠটা হ'ল আঠটাৰ পৰা ষোল্লটা এনেকে 3 বছৰত 32টা ল'ৰা ছোৱালী হ'ল সেইটো এটা গুড ইম্পেক্ট তাৰমানে মই শিকোৱাটো আচলতে ল'ৰা ছোৱালীখিনি ভাল পাইছে মই ক্লাছত অনুভৱ কৰিলোঁ আৰু মোৰ তেনেকুৱা কোনো ট্ৰেইনিং নাই মন্টেছৰি ট্ৰেইনিং নাই মোৰ মনে যি বিচাৰে ভাল লগা বস্তুটো সিহঁতক ভাল লগাবলৈ মই চেষ্টা কৰিছিলোঁ এইটো নহয় যে চাৰি বেৰৰ মাজত সিহঁতক একদম পৰ লেখ সেইটো কৰা নাছিলোঁ মই বোকা মাটিবিলাক আনো বোকা মাটিখিনি মাটি আনি পেলাই সিহঁতক কিছুমান কাঠৰ টুকুৰাবিলাকৰ ৰং লগাই পেলাই সিহঁতক উমলি বলি দিওঁ তাত কিন্তু সৰু সৰু বস্তু যাতে উমলি পেলাই শিকিব পাৰে তেনেকৈ বস্তুবোৰ এনজয় কাৰণ মোৰ এটা ভাৱ এটা কৰিছিলোঁ যদি সিহঁতে স্কুলত আহে যাতে ৰবিবাৰেও যাতে সিহঁতৰ এনেকৈ ধৰণৰ চিন্তা হ'বলৈ মানে মনলৈ যাব মনলৈ আহিব লাগিব যে মই স্কুলখন স্কুললৈ যাওঁ মই নগ'লে কিবা এটা আফচোচ মানে কিবা এটা ৰৈ যাব তেনেকুৱা এটা ভাৱ মানে কিবা ক্ৰিয়েট কৰিব পাৰি নেকি মই তেনেকুৱা ভাবিছিলোঁ কাৰণ সিহঁতক যদি খুব মানে খুব ষ্ট্ৰিক্টলি চিষ্টেমেটিক বহুত শিকাবলৈ গ'লে সিহঁতে নেক্সট দিনাখন স্কুললৈ আহি ভাল নাপাব সেইকাৰণে সিহঁতৰ মন মন মনটো অলপ ষ্টাডি কৰিবলৈ চেষ্টা কৰিলোঁ আৰু সিহঁতৰ চকুৰ ফালে চাওঁ যে মোৰ যদি শিকোৱাটো যদি আমনি পাইছে মই সেইটো সিহঁতক 3 মিনিট কিবা শিকাওঁ 3 মিনিট মানে 1 ঘণ্টা বা আধা ঘণ্টা বা
20 মিনিট তেনেকুৱাকৈ পাৰ্টিকুলাৰ সময় নাছিল যে মই ল'ৰা ছোৱালীক হয়তো 5 মিনিটত হয়তো কিবা এটা শিকালোঁ, 2 মিনিটত কিবা এটা শিকোৱালোঁ। মুঠতে মই প্ৰথমতে এটা প্ৰথম বছৰত 1 ঘণ্টা শিকাইছিলোঁ, কাৰণ 1 ঘণ্টা সিহঁতৰ কাৰণে চাফিচিয়েণ্ট। কাৰণ মই যদি বেছিকৈ সময় লওঁ সিহঁতে আমনি পাব, পিছদিনা পিছদিনা ক'ব যে স্কুল একদম বৰিং বুলি ক'ব, ল'ৰা ছোৱালী আৰু নাহিব স্কুললৈ। সেইকাৰণে এটা ভাৱ এটা হ'ল যে সিহঁতক এটা আনন্দ, এটা জয়ফুলটো কেনেকৈ দিব পাৰি, কিন্তু শিকি থাকিব কিন্তু জয়ফুলি শিকিব, সেইটো কথা ভাবি অলপ তেনেকেই আগবাঢ় হোৱাৰ কাৰণে হয়তো ল'ৰা ছোৱালীখিনি ভাল পাইছিল। আৰু অভিভাৱকসকলে যিসকলে তাৰমানে যিসকলে মানে পঠাইছে সেইসকলকো ধন্যবাদ দিব লাগিব, কাৰণ তেওঁলোকে পঠাইছে যে এনেকুৱা এটা জৰাজীৰ্ণ স্কুলত মানে এটা ভিক্ষাৰী এখন স্কুলত পঠাইছে। কাৰণ চৰকাৰী স্কুলবিলাকো ভাল ভাল ৱাল বা মানে ইটাৰ বেৰ থাকে, প্লাষ্টাৰ থাকে, চাফচিকুণ থাকে, কিন্তু পাইজাটলৈ যে পঠাইছে। আৰু এটা ভাল কথা সুধিছে, কেনেকৈ প্ৰভাৱটো পৰিলে, এতিয়া কেনেকৈ প্ৰভাৱ আজি তাৰিখত, কিন্তু পাইজাট একাডেমি হোৱাৰ কাৰণে বৃহত্তৰ এই অঞ্চলটোত এটা ডাঙৰ প্ৰভাৱ পৰিছে যে পাইজাট একাডেমি নপঢ়িলেও যিবিলাক অভিভাৱকে সচেতন সিহঁতক অন্ততঃ ভাল স্কুলত পঢ়াবৰ কাৰণে প্ৰাইভেট অসমীয়া মিডিয়ামতে হওক, প্ৰাইভেট ইংৰাজী মিডিয়ামতে হওক, সিহঁতক যে পঢ়াবলৈ যে চেষ্টা কৰিছে বা আগ্ৰহ প্ৰকাশ কৰিছে, সেইটো ডাঙৰ ইম্পেক্ট কিন্তু পাইজাট একাডেমিয়ে কিন্তু মই ডাইৰেক্টলি ইনডাইৰেক্টলি ইয়াত ইয়াত ভূমিকা লোৱা গৈছে, তাৰমানে এই ৰোল প্লেটো কৰিছোঁ। ন পাৰিজাত একাডেমি চব পঢ়াব লাগে সেইটো নহয়, যোনে একেবাৰে দুৰ্বল মানে কোনোদিনে এইটো ভাবিব নোৱাৰে যে মই পঢ়াব পঢ়াম নে নপঢ়াম, তেনেকৈ ল'ৰা ছোৱালীবিলাক আহিব, স্কুল এৰাবিলাকে আহিব, ভাল ল'ৰা ছোৱালীবিলাক ভাল স্কুলত যাব। আমি একেবাৰে দুৰ্বল যিবিলাক স্কুলত দুবাৰ ফেইল কৰিলে লাজতে স্কুলত নাযায় সেইবোৰক আমি আনি পেলাই মটিভেট কৰিব পৰা যায় নেকি, এই তেনেকৈ সিহঁতে যদি ভাল হয়, সিহঁতে যদি নিজৰ ভৰিত থিয় হ'ব পাৰে যেতিয়া পাৰিব, we are like a success মানে আমি পরিশ্রম আমার পরিশ্রম সার্থকতা হব বলে এটা ভাবা গৈছিল। হে আপুনি জয়ফুল লার্নিং বলে এটা শব্দ ব্যবহার কৰিছে, হয় হেতো আনন্দ পাবই লাগিব লসলি আনন্দ পালে কিন্তু স্কুল হেতো মজা না পায়। হয় যেটা আমি জয়ফুল লার্নিং বলি ক আমি কনভেনশনাল এডুকেশন হেরিট আমি হেতো মানে ইমান ইউজ নকৰো। আপোনাৰ কিয় লাগিলে যেতিয়া আপুনি স্কুলখন আৰম্ভ কৰিছে যে জয়ফুল লাৰ্নিংটো এটা বিৰাট ইম্পৰ্টেণ্ট মাধ্যম? এতিয়া যি দেখা গৈছে আপোনালোকে কেৰিকুলামক ইমান ধুনীয়াকৈ বনাইছে, আপোনালোকৰ স্কুলৰ ল'ৰা ছোৱালী এতিয়া ফুটবল প্ৰফেচনেল ফুটবল ল'ব পাৰিছে, চ' সেই যোনটো জয়ফুল লাৰ্নিং কনচেপ্টটো যে আপুনি ইণ্ট্ৰডিউচ কৰিছে সেইটোৰ ইম্পেক্ট লাৰ্নিং যোনটো এটা প্ৰচেছ থাকে বা আপোনাৰ কিছুমানৰ লাৰ্নিংটো অলপ দেৰিকৈ হয় বা লাৰ্নিং ডিচেবিলিটিজো থাকে, যিহেতু আজিকালি অলপ ইউনিভাৰ্চেলি ইউজ কৰে টাৰ্মছটো, কাৰণ আনন্দ পাব লাগিব। ধৰক আমি এতিয়া সৰু মানে যেতিয়া আমি সৰু আছিলোঁ বেছি যদি টিচাৰ বেছি ষ্ট্ৰিক্ট হয় আমাক যদি সদায় যদি বায়'হাৰ্ড মুখস্থই যদি লৈ থাকে, কাৰণ মোৰ মুখস্থ কৰাৰ হয়তো যেনিবা মোৰ কেপাবিলিটিটো কম, কিন্তু মোক যদি কয় এই পেৰেগ্ৰাফটো এই কুৱেশ্যন এনচাৰটো মোক লাগিবই কাইলৈ এনচাৰ মুখস্থ দিবই লাগিব, তেনেকৈ হ'লে হয়তো কিছুমানৰ হয়তো যিটো মেমৰি পাৱাৰ ফাষ্ট থাকিব পাৰে, কিছুমান শ্ল' হ'ব পাৰে, লাৰ্নিং ডিজেবিলিটি থাকে। এতিয়া আমি লাৰ্নিং ডিজেবিলিটি আমি পটককৈ ক'ব ধৰিব নোৱাৰোঁ, তেতিয়া আমি যেতিয়া লাহে লাহে টিচাৰজনে ক্লাছত থাকে বা গম পায় সিহঁত দেখোন বহুতবাৰ পৰাৰ পিছত অলপ বুজি পাইছে, কিন্তু আমি পাৰিজাতেকে আমি ছেকশ্যন বহুত কৰিব নোৱাৰোঁ লাৰ্নিং ডিজেবিলিটিৰ কাৰণে মেইন ষ্ট্ৰীম, একোটা ক্লাছতে নৰ্মেল ক্লাছতে থাকিব লাগিব। এনেকুৱা ল'ৰা ছোৱালী আছে য'ত নেকি তেওঁৰ নিজৰ নামটো উচ্চাৰণ কৰোঁতে বহুত টাইম লাগে, কাৰণ তাৰ লাৰ্নিং ডিজেবিলিটি আছে, তাক আমি ছিগ্ৰিগেট কৰিব নোৱাৰোঁ, তাক আমি নৰ্মেল চাইল্ডৰ নিচিনা বিহেভ কৰোঁ যাতে সি মানে ফিল হ'ব নালাগিব যে মই মোৰ ফালে মোৰ দেখোন ফ্ৰেণ্ডসকলে যোন আঁতৰি থাকে সেইটো মানে মানে দিবলৈ নিদিওঁ তাৰমানে তেনেকে। ত' সেইকাৰণে আমি খেলা ধূলাৰ পৰা একদম সিহঁতে প্ৰথমতে আমি ভাবোঁ মানে মই পাৰ্চনেলি অনুভৱ কৰোঁ যে সিহঁতৰ মন পচন্দ কি কি বস্তু থাকে, সিহঁতে খেলা ধূলা ভাল পায়, খেলিবলৈ হ'লে সিহঁতে অকল খেল যা বুলি ক'ব নোৱাৰে, সিহঁতক অলপ ডাঙৰ মানুহ থাকিব লাগিব, সিহঁতে ক'ব লাগিব যে এইটো এনেকুৱা নিয়ম খেলটোত, এতিয়া ফুটবল এটা খেলে ফুটবলটো এনেকৈ কিক কৰিব লাগে, কৰ্ণাৰ কিকটো এনেকৈ বোলে, ডিফেন্সটো এনেকুৱা বোলে, তুমি এনেকৈ ড্ৰাইভ কৰিবা, ড্ৰিবলিং এনেকৈ কৰিবা, বেছি কথাবিলাক যদি সিহঁতক যদি কোৱা যায় উইথ মানে স্পৰ্টছ অলপ ডিচিপ্লিন নিশ্চয় সিহঁতে এনজয় কৰিব, নহ'লে খেল বুলি ক'লে সিহঁতে কোনো ছিষ্টেমেটিক কোনো ডাঙৰ মানুহ নথকাকৈ হ'লে সিহঁতে আগবাঢ়ি যাব নোৱাৰে, এনজয় নকৰিব, আৰু তেওঁলোকে যেতিয়া ডাঙৰ মানুহ এজনে থাকিব বা অলপ গাইড কৰা মানুহ থাকিব সিহঁতে এটা ফিল কৰে, চিকিউৰ ফিল কৰে যে আমাৰ পিছত কোনোবা এজন গাইড কৰা মানুহ আছে, সেইটো যিটো এৰি দিয়া যায় সিহঁতে হয়তো এনজয় কৰিব ঠিকে আছে, কিন্তু সিহঁতে এপ্ৰিচিয়েট কৰা মানুহ লাগিব, সিহঁতে এইটো হৈছে বা এইটো তোমাৰ এইখিনি কাৰণে এইটো অকণমান কৰিলা এইটো পাৰা যাবা, এই এনেকুৱা ধৰণৰ এপ্ৰিচিয়েট কৰাও লাগে তাৰমানে যিকোনো ক্ষেত্ৰতে স্পৰ্টছ। এতিয়া আপুনি ক'লে ফুটবল, ইয়াছ আমি গাৰ্লছ এণ্ড বয় ইনক্লুচিভ ফুটবল তেনেকুৱা ধৰণৰ প্ৰগ্ৰেমবিলাকতো এটেণ্ড কৰাইছোঁ তেনেকে, আৰু সিহঁতে ভাল পায়, আৰু আমিতো ফেমাছ প্লেয়াৰ বনাব নালাগে, সিহঁতে
ভাল লগা বস্তু কেইটা যদি কৰি যায় মানে চাইমেলটেনিয়াছলি পঢ়াৰ লগতে গান, যদি গান এনেকুৱা নহয় যে বহুত ডাঙৰ গাব পাৰিলেহে যে গীতিকাৰ, সেনেকুৱা নহয়, সেনে ভাল লগাবিলাক চৰ্চা কৰক, সেনে লাজ ভাঙিব লাগিব, আইচ ব্ৰেকিং কৰিব লাগিব। এতিয়া কিছুমান হয়তো কোনোদিনে তেনে এক্সপ'জাৰ নাপায়, সিহঁতে সৌটো চাই ফিল কৰি থাকে, সিহঁতক যদি খেলিবলৈ যদি দিওঁ, কিবা যদি জুপিবলৈ দিওঁ, যেতিয়া নৃত্য কৰিব বা কিবা ডেন্স কৰিব, তাত মুখে একো উচ্চাৰণ কৰিব নালাগে, সিহঁতে গ্ৰুপত পাৰফৰ্ম কৰিব, তেতিয়া সিহঁতে লাহে লাহে তেনেকে লাজবোৰ ভাঙে, আগবাঢ়ি আহে, প্ৰথম বছৰটো মই এক ঘণ্টাকে শিকাওঁ, ল'ৰা ছোৱালী চাৰিটাই শিশু, মই ধৰি ধৰি শিকাওঁ, মই কোলাত, মই সাধাৰণতে বহিবৰ কাৰণে হেৰি নাথাকে, মই সিহঁতৰ বেঞ্চতে বহোঁ, মই তাৰমানে সিহঁতক যদি ওচৰতে থাকোঁ সিহঁতৰ হাতত ধৰি, কাৰণ সিহঁতে বহুত দিন আঙুলি টান হৈ গৈছে উমলোতে কিবা কিবি কৰোঁতে, সেইকাৰণে সিহঁতক ধৰি ধৰি শিকাওঁ, মই কাঠ পেঞ্চিলেৰে শিকাওঁ, মানে যেনিবি এ টু এইট বোলে 50 times, 20 times, অ টুৱে বোলে 20 times, 10 times, তেনেকে সিহঁতে যে বিৰাট জানিব লাগে ন, সিহঁতক মানে লিখাটো লাগিব, সেইকাৰণে জাপ মাৰিব দিলোঁ, খেলিব দিলোঁ, কিবা কিবি, তাৰপিছত কিবা অলপ অলপ 3 মিনিট কিবা লিখিব দিলোঁ, তেনেকে তাৰপিছতে মই লাহেকৈ মোৰ আমাৰ ওচৰৰ গাঁৱৰে বৰদেউতাৰ ছোৱালীজনী তেতিয়া আণ্ডাৰ গ্ৰেজুৱেট পঢ়ি আছিলে, মই ক'লো তই আহি পেলাই মোক হেল্প কৰিবিচোন, অকণমান ল'ৰা ছোৱালী বাঢ়িছে, ধৰক 8-9টামান বাঢ়িছে আৰু, তেনেকে আহিলে সহায় কৰিলে, মই কৈছোঁ যে সিহঁতক এনেধৰণে শিকাবি, আৰু সিহঁতে সিহঁতক ডিচিপ্লিন কিছুমান কথা, যেনে কেইটামান কথা আজিকালি মানে ৰাষ্ট্ৰীয় পৰ্যায়ত এই বস্তুটো শিকায় বা এইটো আগৰ পৰা আছে, যেনেকে ছাত্ৰ প্ৰতিজ্ঞা, মই এজন ভাৰতীয়, ভাৰতবৰ্ষ মোৰ দেশ, এইবোৰ কথা, ইণ্ডিয়া ইজ মাই কাণ্ট্ৰি, আৰু হিন্দীত কয় ভাৰত হামাৰা দেশ, ভাই ভাৰত হামাৰা দেশ, এনেকে যিটো ষ্টুডেণ্ট প্লেজ, এইবোৰ আমি সৰুৰ পৰা অকণমান মই ডাইৰীত নোট কৰি পেলাই এইবিলাক কথা সিহঁতক যেতিয়া হাত এখন দি পেলাই যেতিয়া কওঁ, সিহঁতে প্লেজ ছাত্ৰ প্ৰতিজ্ঞাটো মুখস্থ হৈ যায়, সিহঁতে নাজানে শব্দবিলাক ক'ত কি লাগিব, কিন্তু এই যে সিহঁতৰ মনত থাকি যায় যে এই বস্তুবিলাক, কিন্তু লাহে লাহে হয়তো যেতিয়া বুজিব সিহঁতৰ ইম্পেক্ট পৰিব। তো এই পঠাৰ পিছতে এই বৈজন্তী বৰদেউতাৰ ছোৱালীজনী আমাক সহায় কৰিলে, একদম এতিয়াও আছে দেই, এতিয়াও আছে, সেইকাৰণে স্কুলখনত তিতা কেহেম, সেই সময়ত মানে মোৰ হেল্পাৰ তেনেকে নাথাকে, যদি বাচ্চা এটাই হাগুবলৈ যদি হাগি দিয়ে, হাগি দি মানে একদম তৰতৰে পায়খানা পৰি যাব, সেইটো ধুই ধাই পেলাই তাৰপিছতে এখন গামোচা মেৰাই পেলাই ঘৰত মাকক পঠাই দিওঁ, টোপোলা কৰি পেলাই যে মই পেণ্ট চাৰ্টটো ভালদৰে ধুব নোৱাৰিলোঁ, কিন্তু ঘৰত ধুই দিব, গামোচাখন কালি ঘূৰাই দিব, কিন্তু মই যদি সেইটোৰ কাৰণে যদি আৰু এজন কাৰোবাক ডিপেণ্ড কৰোঁ, তেতিয়াহ'লে মই আকৌ এটা নিৰ্ভৰ হৈছোঁ, আৰু কোনোবা এটাৰ ওপৰত নিৰ্ভৰ হৈছোঁ, ডিপেণ্ডেণ্ট, সেইকাৰণে মই সিহঁতৰ গোটেইখিনি অলপ কৰি দিওঁ তেনেকে, এতিয়া পায়খানা, এতিয়া সেইটো আৰু ঘিণ কৰা নহয় আৰু, কাৰণ সেইটো কৰি ল'ব যিহেতু নাজানে বেবিত মানে বাচ্চাটোৱে, তেতিয়াই ভাবিলোঁ যে সেইকাৰণে যেতিয়া ক্ৰমান্বয়ে যেতিয়া লাহে লাহে যেতিয়া অলপ ক্লাছৰুম বাঢ়িলে, নতুন টিচাৰ জইন কৰিলে, সিহঁতে কৈছে যে মই যদি কোনোবা এটা ক্লাছৰুমত থাকোঁ, সেইখিনি মই যদি পেচাব কৰিছে অ'কে কৰিবলৈ দিয়ে, কাৰণ সিহঁতে ঘৰৰ পৰা প্ৰথম অৱস্থাত মাক দেউতাকৰ পৰা আঁতৰি থাকিব, ক্লাছত আহোঁতে ফাৰ্ষ্ট টাইম এৰিব মাক দেউতাকৰ পৰা, তেতিয়া সিহঁতে ভয় ভাৱ, সিহঁতে নতুন জেগাত আহিব, নতুন টিচাৰ্ছ, নতুন মানুহ দেখিব, সেইকাৰণে অলপ ভয় সংকোচ অনুভৱ কৰিব, সেই তেতিয়া আমি বহুত ছাপৰ্ট দিব লাগিব, যে সিহঁতক তোমাৰ চুচুৰ লাগিছে, কোনো কৰি দিয়া, তোমাৰ হাগু লাগিছে নেকি, ইয়েছ অলপ লৈ গ'ল, তেতিয়া যেতিয়া সিহঁতে ভাবো অ' মোৰ হাগু সময়তে ইমান পেটটো গণ্ডগোল লাগি আছে, কিন্তু টিচাৰ্ছে হেল্প কৰি দিছে, লাহে লাহে ফ্ৰেণ্ডলি হৈ যাব, কিন্তু প্ৰথম 2-3 কান্দিব বাচ্চাই, 1 মাহলৈ কান্দা বাচ্চাও কিন্তু আছে, তাৰপিছত ভাল হৈ যায়, কাৰণ সেইটো নেচাৰেল, সেইটো তো সেই সৰু সৰু কথা মানে অলপ মন দিছিলোঁ, আৰু এতিয়াও অলপ মন দিওঁ, এতিয়াও মন দিওঁ। দাদা এটা বস্তু ইয়াতে মই আহিছে, আপুনি বহুত বস্তু বুটকো টিচাৰ্ছ ট্ৰেনিং লোৱা নাই, কিন্তু আপুনি যিমানখিনি কৰি আছে সেই বস্তুটো মানে আজি একচুৱেলি টিচাৰ ট্ৰেইনিঙৰ কাৰিকুলামত আছে হা, সো এতিয়া মই এটো জানিব বিচাৰিছো যে আপুনি এটা যোনটো টিচাৰক ৰিক্ৰুট কৰি আছে হিচাপে ইভলভ কেনেকে হৈছে বাৰু, আজিকালি ল'ৰা ছোৱালীৰ লগত ইণ্টাৰেকশ্যনটো কেনেকুৱা আছে, আপুনি কিবা স্পেচিয়েল টিচাৰ ট্ৰেইনিং দিয়ে নেকি তেওঁলোকক? টিচাৰ্ছ এতিয়া মই লাহে লাহে হয়তো টিচাৰ্ছ ট্ৰেইনিং আমাৰ কিছুমান ফ্ৰেণ্ডসকলে বহুত ছাপৰ্ট কৰিছে বা আইডিয়া দিছে, তেনেকৈ কৰিছে, হয়তো একদম ইনিচিয়েল ষ্টেজ ধৰক 2-3-4-5
6 হে বছৰ বিলাকলৈ মানে টিচাৰছক বেলেক ট্ৰেনিং নাই আমি যেটো ডেইলি গতানুগতিক এজ ইউজুৱেল যেটা আমি ক্লাছ এটা কৰোঁ যে সেইকাৰণে ফ্লেক্সিবল আমি মানে ৰুটিন মতে কৰিব নোৱাৰোঁ কিছুমান বস্তু মানে যে থাকে যে মৰ্ণিং এইখিনি ফাৰ্ষ্ট পিৰিয়ড এইটো কেতিয়াবা এনেকৈ হয় যে দুটা পিৰিয়ডত কিছুমান এক্টিভিটি কৰোঁতে সেইটো সেইটোত এনজয় কৰি আছে অকণমান পটককৈ ডাইভাৰ্ট কৰিব নোৱাৰোঁ কাৰণ সেইটো কাইলৈ সেইটো মজাটো নাপাব সেইকাৰণে বহুত ইমান ফ্লেক্সিবল কিন্তু সেই ৰুটিনটো সলনি বোলে আমি চেঞ্জ কৰি পেলাই কিবা এটা এক্টিভিটি লৈ কাৰণ ক্লাছ আমাৰ বৰিং হৈ গৈছে সিহঁতে আমনি পাইছে সলনি কৰি দিছোঁ খুব ফ্লেক্সিবল ৰাখিছোঁ সেইকাৰণে আমি ইমান ষ্ট্ৰিক্ট ৰুটিন মেইনটেইন নকৰোঁ আৰু সিহঁতেতো আইনষ্টাইন হ'বলৈ নাযায় কোনো চাইণ্টিষ্ট হ'বলৈ নাযায় গতিকে সেই মগজতটো আমি একেবাৰে কৰিব সিহঁতে অলপ আনন্দ কৰিব যেতিয়া ভাল লাগিব নিশ্চয় নিজেও সিহঁতে এডপ্ট কৰি ল'ব এতিয়া মই এতিয়া আজি তাৰিখত যদি আমাৰ গুৱাহাটীৰ পৰা যদি আমাক কিছুমান টিচাৰ্ছ ট্ৰেইনিং কেনেকৈ ধৰণে শিকাব লাগে অলপ অলপ মিডিয়েল এতিয়া আপোনালোকৰ তাতে আহিছিলে দিনেশ লাহতী আপোনালোকে মাতিছিলে ইটুজিনি ফাউণ্ডাৰ ইজ একদম একদম ব্ৰিলিয়েণ্ট পাৰ্চন ইজ ইটুজিনি আমাক আহি পেলাই বহুত ৰিচাৰ্চ ট্ৰেইনিং কৰাইছিলে কেনেকৈ শিকাব লাগে কেনেকৈ ধৰণৰ নিউমেৰিকেল হেৰিবিলাক শিকাব লাগে এনেধৰণৰ কথাবিলাক খুব জয়ফুল কেনেকৈ মেথামেটিক্স হ'ব লাগিব তেওঁ দিনেশ লাহতীক ধন্যবাদ দিছোঁ তেওঁ আহে কিন্তু শিকায় শিকায় সিহঁতৰ গ্ৰুপটোৱে তো এনেকৈ আমাৰ বহুত এনেকৈ গুৱাহাটীৰ পৰা হয়তো ৰিটায়াৰ্ড পাৰ্চনো আহে তেনে কথা পাতে আৰু মানুহে যেতিয়া আহি ইণ্টাৰেক্ট কৰে সেইখিনি কথাই আমি অলপ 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 কথাক মানে মনত ৰাখিবলৈ চেষ্টা কৰোঁ আৰু সেইখিনি হয়তো যিবিলাক ফিজিবল মানে কামত লগাব পাৰিম আমাৰ নিচিনা স্কুলত আমি সেইটো হেৰি কৰোঁ মানে প্ৰেক্টিকেল এডুকেশ্যনটো ওপৰত আপুনি বেছি গুৰুত্ব একদম একদম হয় হয় এইটো মোৰ খুবেই ভাল লাগিছে আপুনি যেতিয়া কৈছে যে স্কুলখন ফাউণ্ডাৰ হৈও আপুনি সেই বাচ্চাটোক যে পুৰা চাফা কৰি পেলাই কেনেকে সেই বস্তুটো কৰিছে সেইটো শুনি খুব ভাল লাগিছে কি সেইটোৱে গম পাই যে তাৰ আৰম্ভণিটো কেনেকুৱা সুন্দৰকে হৈছে চ' দাদা আৰু এটা কথা সুধিব বিচাৰিছো যেতিয়া আমি মেথছ কওঁ বা চায়েন্স কওঁ ল'ৰা ছোৱালীৰ ভিতৰত খুব ভয় ক'ব গ'লে মিছা নকওঁ মোৰ নিজৰ মেথছৰ প্ৰতি লৈ বিৰাটেই ভয় আছিলে যদিও প্ৰাইভেট স্কুলত পঢ়িছিলো ইমান টিউচন লৈছিলো যদি সেই ভয়টো কেতিয়াও যোৱা নাই চ' আপোনাৰ স্কুলত স্পেচিয়েলি যেতিয়া আমি ষ্টেম এডুকেশ্যন বুলি যে কওঁ যে চায়েন্স মানে টেকনিকেল এডুকেশ্যন কওক বা মেথছৰ হেৰি কওক সেই বস্তুটো আপোনাৰ স্কুলৰ দিশটো কেনেকুৱাকে লৈছে বাৰু আপোনালোকে কেনেকে সেইটোক টেকেল কৰিছে ভয়টো বা ল'ৰা ছোৱালী চায়েন্স মেথছক কেনেকে এপ্ৰ'চ কৰিছে বা কম্পিউটাৰ লৈ ফেলে এতিয়া ষ্টেম কথাটো আজিকালি খুব চৰ্চা হৈছে ষ্টেমৰ কথাটো এটা সময়ত আমি এইবিলাক কথা বুজি পোৱা নাছিলো ষ্টেম এইবিলাকৰ কথা যে তেনেকুৱা বিশেষকে যেতিয়া ল'ৰা ছোৱালী একেবাৰে ধৰক যেনিবা এটা ক্লাছত 30 ল'ৰা ছোৱালী আছে তাৰ ভিতৰত হয়তো মনোযোগ দিয়ে 10 ল'ৰা ছোৱালী এতিয়া 30 কিন্তু আমি ভালদৰে শিকাব লাগিব বুজাবই লাগিব বছৰটোতো তাৰপিছতে ইমান এক্টিভিটি থাকে হয়তো আমি একদম ৰাইট ট্ৰেকত কোৰ্চটো কৰিবও লাগিব কিন্তু তাতকৈ ইম্পৰ্টেণ্ট হৈছে সিহঁতে কিমানখিনি বুজি পাইছে এতিয়া আমাৰ যিবিলাক একদম টিচাৰ্ছ ট্ৰেইনিঙে নাই সিহঁতক কিন্তু আমি শিলগুটিবিলাক গোটাব দিওঁ সৰু সৰু শিলগুটি সৰু সৰু গীতি টাইপ ধৰক পাত গছৰ পাত কাৰণ নেচাৰেলি আমাৰ ওচৰ কেম্পাছত অলপ গছৰ পাত আছে শিলিখা গছ আছে এইবোৰ সিহঁতক কি কৰোঁ মাজে মাজে সিহঁতক 10 times 10টা 10টাকৈ যদি 20টা টোপোলা যদি কৰে সিহঁতক আকৌ মিক্স যদি কৰে এনেকৈ ধৰণে সিহঁতে এনজয় অকণমান ফিল্ডত এনেকৈ এছেম্বলি গ্ৰাউণ্ডত ক্লাছত সিহঁতক মানে বৰ্ডত কৰিলে মানে চকুৰে চাই ওৱান ৱে হৈ থাকে টিচাৰজনে কৈ থাকে সিহঁতে চুপচাপকৈ চাই থাকে সেইটো বৰ বেছি এনজয় নকৰে তাৰমানে তেনেকৈ সেইকাৰণে আমি সৰু সৰু কোণ মানে যিবিলাক ফুটবল খেলে ব্যৱহাৰ কৰে সেনেকৈ কোণবিলাকৰ ভিতৰত এটা কিবা কিবি সোমাই ৰাখোঁ সেইবোৰ চালি যাব যে এইবিলাক কিমান আছে মানে সিহঁতে লেডেম সিহঁতে টাচ কৰি পেলাই কাউণ্ট কৰি পেলাই কিমান পাইছে সেনেকৈ ধৰণৰ বস্তুবিলাক হেৰি কৰা যায় মানে বুজিবলৈ হেৰি কৰা যায় এতিয়া ধৰক এতিয়া চায়েন্সটো ভাল ল'ব লাগে কিছুমান বস্তু যে ফিজিক্স এতিয়া ধৰক মানে সেইবোৰ ইণ্টাৰনেটৰ পৰা চাওঁ বা ফ্ৰেণ্ডছসকলে কয় তেনেকৈ কিছুমান আৰু চায়েন্স এক্সপ্ৰেছ তেনেকৈ ধৰণৰ যিবোৰ চি এনেকুৱা ধৰণৰ কিছুমান ইণ্ডিয়ান চায়েন্স এক্সপ্ৰেছৰ পৰা এইবিলাকৰ প্ৰগ্ৰেমো আহে এতিয়া ধৰক গছৰ ওপৰৰ পৰা এটা কণী মই যদি এৰি দিওঁ মই যদি ষ্টুডেণ্ট কওঁ এইটো এৰি দি পেলাই দিবা গছৰ ওপৰৰ পৰা বহুত ওপৰৰ পৰা মানে 10 ফুটৰ পৰা কিন্তু কণীটো ফাটিব নালাগিব তোমাৰ কি বুদ্ধিৰে এই কণীটো ফটাব নফটাকৈ পেলাব পাৰি এতিয়া সিহঁতে বহুত মাথা মাৰিব এইটো এতিয়া ডাঙৰ মানুহে চায়েন্স কৰি থাকে কাৰণে চায়েন্সৰ প্ৰেক্টিকেল কৰি থাকে সিহঁতৰ কাৰণে সাধাৰণ সিহঁতক যদি এটা যদি স্কুৱেৰ এটা স্কুৱেৰৰ প্লাষ্টিক দিয়া যায় তাত ৰুচি দিয়া যায় তাত সৰুকৈ যদি কপাহ বা তেনেকৈ যদি হয় আৰু যদি হেৰি কি বুলি প্লাষ্টিকৰ নহয় কি ক'ম এইটো হাৰ্ডবৰ্ডৰ যদি এটা সৰু এটা বাকচ বনায় কণীটো তাত যদি ধুনীয়াকৈ যদি ৰাখে সেইটো ওপৰত যদি দুলিয়াই দিয়ে সেইটো পেৰাচুটৰ নিচিনা লাহেকৈ মাৰি Thank you.
বেলেগ দিনা হয়তো এনেকেই হয়তো সিহঁতৰ অলপ অলপ সেইটো কিন্তু ফিজিক্স হৈ আছে কিন্তু কিন্তু সিহঁতে ফিজিক্স বুলি জানিব নালাগে কিন্তু যেতিয়া টিচাৰ্ছে ক'ব সেইটো তাৰ ৱেইট গ্ৰেভিটি এইবিলাক ক'ব তেতিয়া অঁ এইটো কাৰণ তেতিয়া হয়তো লাহে লাহে বুজিব নহ'লে গ্ৰেভিটি বুলি ক'লেতো পটককৈ সিহঁতে ফটোচেণ্টিছৰ কথাটো ক'লে মানে সিহঁতে ভয় খাই যাব এইবিলাক মুখস্থ কৰিলে ভাল সংলেখন কি এনেকুৱা ধৰণৰ কথা আহি পৰিব তেনেকে তো সেইকাৰণে বস্তুটো অলপ গতানুগতিক যদি এনজয় সৰু সৰু বস্তু এটা বটলত যদি ভৰাই দিওঁ পানী যদি তিনিটা যেনিবা বটল এক লিটাৰ বটলত পানী যদি তিনিটা যদি ফুটা কৰি দিওঁ এতিয়া সিহঁতৰ পানীৰ প্ৰেচাৰটো যদি চাই কোনটো পানী স্পৰ্চত যাব সিহঁতে এনেই প্ৰেচাৰ প্ৰেচাৰ কৰি থাকিলে এতিয়া তলৰটো বেছি যাব কাৰণ প্ৰেচাৰ পৰিব ঠিক সেই সৰু সৰু কথাবিলাক সিহঁতে অলপ মন কৰক আৰু এইবিলাক সঁচা দৈনন্দিন এইবিলাক ঘৰত মাক দে মাকে বিচাৰে পাকঘৰত কাম কৰোঁতে চাইন্সটো হৈ থাকে কিন্তু আমি মন নিদিওঁ তাকে সেই বাতাবৰণৰ কথাবিলাককে ক'ব মানে কোৱা যায় কিন্তু আমি যে বিৰাট কিবা শিকাইছো নাথিক তাৰ মাজতে এইবোৰ হয়তো চাই এইবোৰ মানে কিছুমান ফেইল কৰা একদম ক্লাছত মন নিদিয়ে হয়তো তেনেকে ল'ৰা ছোৱালী কিছুমান স্কুলত হয়তো এল পি স্কুলত দুবাৰ বেয়া কৰিলে আহিলে সেইকাৰণে মটিভেট কৰিবৰ কাৰণে বিশেষকে সেইকাৰণে আমাক সোধে যে এনেকুৱা শিকাব লাগে এনেকুৱা আমি কিছুমান বস্তু শিকাব নোৱাৰো তাৰমানে তো কাইলৈ পৰিৱেশ নাই ঘৰত হয়তো ইলেক্ট্ৰিচিটি নাই কেৰাচিন তেল নাই টেবুলে নাই ঘৰ এখনত সেইকাৰণে পৰিৱেশটো ঘৰত কিতাপ থোৱা এখন টেবুলে নাই আৰু আমি বহুত এটা আশা কৰোঁ সেইকাৰণে টিচাৰ্ছখিনিৰ লগত আমি প্ৰায় আলোচনা কৰোঁ যে অলপ অলপ ফুটপোচ কৰি ল'ব লাগিব কেনেকৈ পৰিৱেশত বা আছে আমি ভাবোঁ কালি এনেকুৱাটো দিব লাগিছিল হোমৱৰ্ক হয়তো তাৰ পেপাৰ কিনাৰ কাৰণে পইচাও নাই যেনিবা তো ঠিক তেনেকৈ কথাবিলাক অলপ মন দিবলগীয়া হয় পেৰেলি এট দ্য চেম টাইম গতিকে চেষ্টা এটা কৰিছোঁ বিৰাট যে ভাল কৰিছোঁ সেইটো নহয় কৰিব লগাখিনি কৰি আছোঁ আৰু মানে সিহঁতে বুজি পোৱাকে হ'লে হ'ল তাৰ মাজতে থাকি যায় মানে ডেফিনেটলি আপোনাৰ যোনটো এডুকেশ্যন এপ্ৰ'চ সেইটো বিৰাট প্ৰেক্টিকেলি চেণ্টিফাইড মই ইয়াতে এতিয়া জানিব বিচাৰিছো আপোনাক কোন মুহূৰ্তত লাগিছে যে পাৰিজাত একাডেমী আজিৰ পাৰিজাত একাডেমী হৈছে মানুহে ইমান গম পাইছে যে কোনটো সেই মোমেণ্টত আপোনাৰ লাগিছে যে সেই চেঞ্জটো একচুৱেলি দেখা গৈছে বাৰু পাৰিজাত একাডেমী যদি টাৰ্ণিং পইণ্টটো যদি চেঞ্জ হৈছে একদম অলপ আৰম্ভণি অনুপম নাথে যদি ইয়াত ফটো ল'ব নাহিলেহেঁতেন অনুপম নাথ ফটো জাৰ্ণেলিষ্ট আৰোহণৰ প্ৰগ্ৰেমত তেতিয়াহ'লে এই কথাটো আহি নপৰিলে আৰু ৱাজ বি দাই যেতিয়া ইংলিছ যিটো আউটলুক মেগাজিনত যেতিয়া লিখিলে তেতিয়া গোটেই অল অভাৰ ইণ্ডিয়াত যিবিলাক মানুহে আউটলুক মেগাজিন পঢ়িছে মোলৈ মানে বহুত ইমেইল কৰিছে 2006ৰ ফেব্ৰুৱাৰী কথা এই তেনেকে সেইটো যে টাৰ্ণিং পইণ্ট কাৰণ সেই আৰু মই যে ইমেইল শিকিলোঁ সেইটো মোৰ কাৰণে অলপ প্লাছ পইণ্ট হ'ল কাৰণ আজি তাৰিখত যদি অলপ এপ্ৰ'চ যদি কৰিছোঁ মানুহৰ লগত যদি কিবা তথ্য যদি মানে শ্বেয়াৰ কৰিছোঁ মানে ইমেইলৰ জৰিয়তে হয়তো ইমেইলৰ থ্ৰুদি কৰিছোঁ কাৰণ মানুহক মানে মইতো আৰু দিল্লী বম্বেত গৈ পেলাইতো মই একো ক'ব নোৱাৰোঁ মানুহৰ লগত ইণ্টাৰেক্ট কৰিব নোৱাৰোঁ হয়তো ক'ৰবাত যদি ইমেইল আই ডি পাইছোঁ সেইটোও লিখি আনিছোঁ মানে ক'ৰবাত মেগাজিন এখন পিছফালে যদি কিবা ইম্পৰ্টেণ্ট হয় সেইটো লিখি লৈছোঁ ঠিক তেনেকৈ ধৰণৰ তেনেকুৱা আৰু আজিৰ পাৰিজাত একাডেমী যদি যিটো সফলতা আপুনি কৈছে মানুহে জানিছে এইটো কিন্তু গোটেই মানুহে যিসকলে এডুকেশ্যন শিশু ভাল পায় সমগ্ৰ অসমবাসী ভাৰতবৰ্ষৰ মানুহে হয়তো আমাৰ প্ৰবাসী অসমীয়াসকলে ভাৰতৰ বিশ্বৰ যিসকলে মানুহে হয়তো পাৰিজাত একাডেমী যায় মোক কোনোদিনো দেখা নাই পাৰিজাত কোনোদিনো দেখা নাই হয়তো ইণ্টাৰনেট জৰিয়তে পঢ়িছে তেওঁলোকে আহিছে সহায় সহযোগ কৰিছে তেওঁলোকৰ কাৰণে হৈছে মই উত্তম তেনে একো কৰিব পৰা নাই মই উত্তম তেনে এজন সেৱক মানে এজন জাষ্ট ছাৰ্ভিচ কৰিছোঁ সেইকাৰণে মই প্ৰতিষ্ঠাপক মই ফাউণ্ডাৰ বুলি মানুহক পৰিচয় নিদিওঁ মই এজ এ সাধাৰণ মানুহ মই সেইকাৰণে পৰিচয় নিদিওঁ এখন স্কুল যে ৰান কৰোঁ সেনেকৈ মই মানুহক পৰিচয়টো নিদিওঁ মই একদম সাধাৰণ মই সেইটো মই মানে পৰিচয় নিদিওঁ তাৰমানে মোৰ মানে সেইটো মানে যিহেতু মই স্কলাৰ নহয় মই এডুকেশ্যন এক্সপাৰ্ট নহয় মই এজন সাধাৰণ এজন মানুহ এজন সাধাৰণ ব্যক্তি সেইকাৰণে মই এডুকেশ্যন ক'ব নোৱাৰোঁ মই এক্সপাৰ্ট নহয় মই কাকো দিহা পৰামৰ্শ দিব নোৱাৰোঁ মোৰ মনে যিটো ভাল লাগিছে সেইটোহে কৰি গৈছোঁ আৰু মানুহে যদি কয় বোলে এনে কৰোঁ মই কৰিব নোৱাৰিব পাৰোঁ মই মনে ধৰাটোহে কৰি আছো তাৰমানে মই মানে মই এনেকৈ কৰিছোঁ সেইকাৰণে মই মনে ধৰাৰ কাৰণে কৰিছোঁ এতিয়া ঘৰখন আগতে যেতিয়া ল'ৰা ছোৱালীবিলাক সৰু আছিল মই ৰাতিপুৱা একদম মুচি দিওঁ মানে পানী বাল্টিং আনে আহে তাৰপিছত টিচাৰ্ছখিনি আহে তাৰপিছত সিহঁতে বেল মাৰে তাৰপিছত ক্লাছ হ'ল তেতিয়া মই গা পা ধুই ৰেডি হৈ আহোঁ অলপ তাৰপিছত আধা ঘণ্টাৰ পিছত কাৰণ মানে প্ৰতিটো ৰুম ডেইলি এতিয়া ল'ৰা ছোৱালী ডাঙৰ হ'ল এতিয়া কিছুমান ল'ৰা ছোৱালী হোষ্টেলত থকাবিলাকৰ কলেজত গ'ল সিহঁতে মোক সহায় কৰে এইকেইটাই হয় আৰু বহুত অনুষ্ঠান আছে তেওঁলোকে যথেষ্ট ছাপৰ্ট কৰিছে আজি তাৰ কাৰণে আজি পাৰিজাত একাডেমী হয়তো আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ হয়তো টিচাৰ্ছ অনাৰেম বেমেজালি আছে সোণমহামাৰ যিসকলে হয়তো এককালীন হয়তো ৰেগুলাৰ আমাৰ টাচ আছে মানে খা খবৰ লৈ অসমৰ মানুহ ইণ্ডিয়াৰ যিবোৰ প্ৰবাসী ভাৰতীয়সকলে আৰু যিসকল একদম
Hello, sir. কেনেডিয়ান লেডি আছিলে, খুব মানে হেৰি বয়সীয়াল আছিলে লেডি প্ৰফেসৰ প্ৰফেসৰ মাৰ্গাৰেট এণ্ডিউছ, তেওঁ ভেংকুভাৰত থাকে, হয় ভেংকুভাৰত থাকে, ভেংকুভাৰত আছিলে। সো তেওঁ এটা বস্তু খুব ধুনীয়া কৈছিলে যে মই তেওঁক সুধিলো তেওঁ আপুনি ইমান দূৰলৈ এখন স্কুললৈ কিয় আহিছে, তেওঁ এটা বস্তুৱেই কৈছে যে মই নাজানো কিয় এই মানুহজনৰ মানে ভিজনটোৰ ওপৰত মোৰ বিৰাট বিশ্বাস আছে। মই সেই বস্তুটো মানে মোক সদায় মনত থাকিলে মানুহগৰাকীয়ে। Professor Margaret Andrews, Washington State history professor, is a retired hole, 88-89 years old. Proti bosoy ahe. Ebar COVID-er agot gusi gese. Last flight, Kolkata to Hong Kong. Last flight to Padhoi, plane goal. Asile, 15 din asile. So, manhor mene jenukat, আপোনাৰ ষ্টুডেণ্ট যোন যোন আছে, আই হোপ মানে তেওঁলোকে সেইটো আৰু আগুৱাই তোলে। চ' মই এতিয়া এটা কথা সুধিব বিচাৰিছো, আপুনি অকলে ইমান বছৰ চলাই আছে, এতিয়া আপোনাৰ ৱাইফো আহিলে, আপোনাৰ ছাপৰ্ট ছিষ্টেমটো কেনেকুৱা গোটেই পাৰিজাত একাডেমি স্কুলখন? এতিয়া এই মুহূৰ্তত কোনে ছাপৰ্ট কৰি আছে আপোনাক? না, আমার টিম ওয়ার্কস, আমার যেটো টিচার্স টিম মানে আমার যে 23 গৰাকী টিচার্স মানে তেনেকে তারপর আমার চারি পাঁচ গৰাকীমান টিচার্স আছে, যত আমার সিনিয়র টিচার্স, সিহঁতে গোটেই সিস্টেমটো জানে কেনেকে কি কৰিব লাগে। সেই কারণে কেতিয়াবা ইফালে ইফাল কৰোঁতে মোৰ ইফালে হৈ যায়, সময় দিব নোৱাৰোঁ, গোটেই সিস্টেম তেওঁলোকে হেৰি কৰে। আমি ডিসকাশ কৰি লওঁ গোটেই সিহঁতে এডমিনৰ পৰা ধৰ ল'ৰা ছোৱালীৰ লগত ইণ্টাৰেক্ট কৰা কিবা তেনেকে গোটেই সিস্টেম, সুবিধা অসুবিধা, বোৰ্ডৰ কিবা প্ৰব্লেম হ'লে তেনেকুৱা মানুহ যেতিয়া আহিব ৰিচিভ কৰা, গোটেই তেওঁলোকে কৰে তেনেকে যে টিম ৱৰ্ক। আৰু আমাৰ এতিয়া স্কুলখনত মহিলাই বেছি 80%, গতিকে আমাৰ তেওঁলোকে একদম এফিচিয়েণ্টলি কাম কৰে। আৰু সিহঁত মহিলাই সোনকালে ল'ৰা ছোৱালীৰ চাইকলজি বুজি পায়, সিহঁতৰ মনৰ কথা বুজিবলৈ চেষ্টা কৰে, আন্তৰিকতা মৰমেৰে হেৰি কৰে। সেইকাৰণে ইজ এ টিম ৱৰ্ক। একচুৱেলি মই উত্তম তেওঁ একো কৰিব নোৱাৰোঁ, ইজ এ টিম ৱৰ্ক। উত্তম তেওঁ এচ খেলো হাই কৰোঁ মানুহ আহিলে, বাচ একো মোৰ বিশেষ একো হেৰি নাই। এতিয়া আমি জেণ্ডাৰ যোনটো বেলেন্সৰ কথা কওঁ, শুনি খুবেই ভাল লাগিছে যে মানে 80% আপোনালোকৰ ছোৱালী হয়। নৰ্মেলি যদি আমি পামহি গোটেই অঞ্চলৰ কথা কওঁ, তেতিয়াহ'লে কি মানে এই মুহূৰ্তত কাৰেণ্ট এডুকেশ্যন ষ্টেটাছটো কেনেকুৱা? কি ল'ৰা মানুহে স্কুললৈ যাব? টিচাৰ্ছৰ ক্ষেত্ৰত কৈছো, আমি 80% আমাৰ টিচাৰ্ছখিনি লেডিজ, কিন্তু আমাৰ তথাপি স্কুলখনত ধৰক 60% ছোৱালী বেছি আছে। এটা সময় ল'ৰা আছিলে, এতিয়া লাহেকৈ 60%টো আমাৰ ছোৱালী। কাৰণ এতিয়া গম পোৱা গৈছে যে ইয়াৰ পৰা মন কৰিছো যে এতিয়া ল'ৰা ছোৱালীক মা দেউতাকে সঁচাকৈ ছোৱালীকো সমানে হেৰি কৰিছে, যাতে এনেকুৱা নহয় যে এই ল'ৰাহে পঢ়িব, ছোৱালী পঢ়িলে পঢ়িবি, নপঢ়িলে ল'ৰাই কিবা এটা পঢ়িব, সেইটো কিন্তু সলনি হৈছে যে ল'ৰা ছোৱালীও ল'ৰাৰ নিচিনাকেই ভাবিব পাৰে। এইবিলাক কথা বুজি পাইছে আৰু সমানে সমানে কাম কৰিব পাৰে, সেইটো আৰু জেণ্ডাৰ ইকুৱেলিটি আৰু এতিয়া সেইটো নাই। ফুটবলবিলাকতো ছোৱালী ইনক্লুচিভ, আমি কলকাতাত যিটো খেলাইছিলো ফুটবল, ইনক্লুচিভ ফুটবল, গাৰ্লছ এণ্ড বয়জ থাকে, আমাৰ ছোৱালীক পাৰফৰ্ম কৰিছে, ডিচিপ্লিন, সিহঁতে ট্ৰফিও লৈ আহিব পৰা এটা হেৰি হৈছে, কলকাতাত বিভিন্ন এন জি অ'ৰ লগত খেলিছিলে। ত' এই তেনেকে ধৰণৰ কথাবিলাক মন কৰিছোঁ, তাৰমানে যেতিয়া এথলেটিক্স হৈছিল গুৱাহাটীত মানে সেই চাই ফিল্ডত, তাতো আমাৰ ছোৱালীখিনি গৈ ভালে পাৰফৰ্ম কৰিছে, যদিও সিহঁতে প্ৰথমে তেনে এক্সপ'জাৰ পাইছে তেনেকুৱা। ত' সেইফালে দিশত দেখিলোঁ যে সিহঁতে অলৰাউণ্ডাৰ, এতিয়া সেই ল'ৰা ছোৱালী বুলি কোনো কথা নাই, ল'ৰা বুলি কোনো কথা নাই, এতিয়া ছোৱালী বুলি কোনো নাই, সমানে এতিয়া ছোৱালী কম
আৰু ইহঁতে হেল্পফুল, কেতিয়া হঠাৎ কিবা হ'লে বোলে ইয়েছ, সিহঁতে পাৰ্ট লয়, সিহঁতে চাহপানী বনাই দিব, সিহঁতক চিলাইৰ কাম শিকা শিকে, সিহঁতে চেনিটেৰী পেড বনোৱা শিকিছে, সিহঁতে বহুত কথা বয়সত কৰি। এতিয়া মেন্স ৱৰ্ল্ড মেনষ্ট্ৰুৱেশ্যন ডেট ছোৱালীবিলাকে কেনেকৈ ধুনীয়া কৰিছে, ল'ৰাক শিকায় এইবোৰ কথা। সেইকাৰণে মেন্সটো মানে এনেকুৱা নহয় যে টেবু আৰু ল'ৰাই খুব লাজ লাজ ইটিকিং থাট্টা, ন, ইয়াত জানিব লাগে, ইটছ এ নেচাৰেল। আৰু সেইকাৰণে আমাৰ এখন ৱালত পেইণ্ট কৰাও আছে। ফিল্মখনো চুলি গল, এইটো অলপ নিউজো হৈ গল, তেনেকে তাৰ মাজতে তেনেকে হল। এতিয়া মই এইটো সুধিব বিচাৰিছো যে আপোনালোকৰটো কৈছে যে ষ্ট্ৰিক কাৰিকুলাম নাই, কিন্তু ল'ৰা ছোৱালীবোৰে মেট্ৰিক পৰীক্ষাও দিছে, দিব লাগিব, দিব লাগিব। এটা ৰিগৰাছ আপোনালোকে আপুনি সেৱা বোৰ্ডৰ পৰা ফলো কৰি আছে, মই সেৱা বোৰ্ড, সেৱা বোৰ্ড, সেৱা বোৰ্ড, সেৱা বোৰ্ড, আপোনালোকে সেই যোনটো ৰিগৰাছ মেট্ৰিকৰ সিলেবাস, হয় সিলেবাস, সেইটো কেনেকে টেকেল কৰে ল'ৰা ছোৱালীবোৰে? ট্ৰেইনিং দিয়ে নে কোনোবা স্পেচিয়ালাইজ টিচাৰক মাতে সেই সিলেবাসটো কমপ্লিট কৰিব? নাই, তাৰ কাৰণে স্পেচিয়েলিষ্ট টিচাৰ্ছ আছে, যেনে ছায়েন্সৰ ছায়েন্স টিচাৰ্ছ আছে, মেথছৰ মেথছৰ টিচাৰ্ছ আছে, ছ'চিয়েলিষ্ট ছ'চিয়েলিষ্ট, যদি ইংলিছৰ ইংলিছ, অসমীয়া অসমীয়া, হিন্দীৰ হিন্দী, সেইবোৰ ছাবজেক্ট ৱাইজ টিচাৰ্ছ আছে, সিহঁতে এইবিলাকক ক্লাছ কৰে। আমি অলপ ডাঙৰকেইটা অকণমান যিহেতু সৰুৰ পৰা সিহঁতক মানে ভালদৰে অলপ ক্লাছ কৰিবলৈ দিয়া যায় এইবোৰ এইট নাইন মানৰ পৰা, নাইনৰ পৰা, কাৰণ সিহঁতৰ বৰ্ডত হ'ব পৰীক্ষা, সিহঁতে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব, এইবোৰ ঠিক ঠাক কৰে। তাৰ মাজতে ভাল ৰিজাল্ট কৰিছে কিছুমান, হয়তো আমি 100% কৰিব পৰা নাই এতিয়ালৈ, কাৰণ কিছুমান পৰিৱেশত পৰা আহে, কাৰণ ল'ৰা ছোৱালী ঢুকি নাপায়, কাৰণ কিন্তু আমাৰ টাৰ্গেট হৈছে মেট্ৰিকটো পাছ কৰিব লাগিব, সেইটো টাৰ্গেট নাই, কিন্তু স্কুলত আনি পেলাই সিহঁতক পঢ়া এটা সুযোগ দিয়া, এইটো আমাৰ ফাৰ্ষ্ট প্ৰায়ৰিটি। তাৰপিছত তাৰ মাজতে হয়তো 85% পোৱা ল'ৰা আছে, হয়তো এনেকে সেই ল'ৰাটো হয়তো এতিয়া বিকম ফাইনেল ইয়েৰ দিলে, তাৰ মাজতে হয়তো কিছুমান গ্ৰেজুৱেট হৈ গৈছে, তেনেকেই কিছু সফলৰ দিশফালৰ দিশৰ ফালে যদি চাওঁ ছাকচেছ হৈছে, পঢ়িও আছে ইউনিভাৰ্চিটিত তেনেকেই। আৰু যিসকলে হয়তো মেট্ৰিকত সেই সময়ত ফেল হৈ গ'ল, হয়তো কিবা কিবি স্কিল কৰি পেলাই হয়তো সিহঁতে এতিয়া সৰু সৰু কিবা কিবি অন্টাৰপ্ৰিনিয়ৰ্চ কিবা কিবি কাম কৰি চলিব পাৰে, যাতে বেকাৰ থাকিব নালাগে, ছাষ্টেইনেবল কৰিবলৈ হ'লে অন্টাৰপ্ৰিনিয়ৰশ্বিপটো হ'ব লাগিব, আৰু চৰকাৰী জব বিচাৰি পেলাই হাপাতুৰি খাব নালাগে, অন্টাৰপ্ৰিনিয়ৰ্চ হ'ব লাগিব, ছাষ্টেইনেবল অন্টাৰপ্ৰিনিয়ৰ্চ হ'ব লাগিব। তাৰমানে সেইবিলাক সৰু সৰু বস্তু আমি অলপ কওঁ, কথাবিলাক চেষ্টা কৰোঁ, আমি চেষ্টা কৰি আছোঁ, সেইকাৰণে বেলেগ বেলেগ সময়ত বেলেগ বেলেগ মানুহ মাতোঁ মানে এইবিলাক লাইনত, কাৰণ অন্টাৰপ্ৰিনিয়ৰ্চ এতিয়া অন্টাৰপ্ৰিনিয়ৰ্চ হ'বই লাগিব। এইটো বস্তু আপুনি বিৰাট ধুনীয়া কৈছে, আপোনাৰ যোনটো ফেচবুক প্ৰফাইল বা আপোনালোকৰ যোনটো পাৰিজাত একাডেমীৰ আমি চাই থাকো, নিউজবোৰ চাওঁ, আপোনালোকে ভকেচনেল ট্ৰেইনিঙত বিৰাট বেছি গুৰুত্ব দিছে, দেখা গৈছে যে মিউজিচিয়ান কওক, আমি এটা ভিডিঅ' এটা প্লে কৰিম মানে ফেচবুক লাইভৰ অডিয়েঞ্চৰ কাৰণে যে কেনেকুৱা ধৰণৰ এক্টিভিটি কৰি আছে। চ' যোনটো ভকেচনেল ট্ৰেইনিঙৰ ওপৰত আপোনালোকে গুৰুত্ব দিছে, সেইটোৰ ইম্পেক্টটো কেনেকুৱা হৈছে ল'ৰা ছোৱালীবোৰৰ, যোনবোৰ মেট্ৰিকত ধৰি লৈছো যে চাপ'জ 85% পালে, তেওঁলোকে হ'লেও কৈছে নাই মই ভকেচনেল ট্ৰেইনিঙত লৈ পেলাই আমি আমাৰ এণ্টাৰপ্ৰিনিয়াৰহে হ'ম। চ' সেই হিচাপত ভকেচনেল ট্ৰেইনিংটো আপোনাৰ স্কুলৰ কিমান গুৰুত্ব আছে বাৰু সেইখনত? আমি ভকেচনেলটো অকণমান নাইনৰ পৰা অলপ হেৰি অলপ জোৰ দিওঁ, বিশেষকৈ এইট মানৰ পৰা কথাবিলাক কওঁ, এইট বা ছিক্স ছেভেন মানৰ কথাবিলাক কওঁ, এনেকুৱা ধৰণৰ কথাবিলাক, ধৰক আমি বহুত জোৰ দিব নোৱাৰোঁ, 18 বছৰ হ'ব লাগিব কিছুমান বস্তুৰ ক্ষেত্ৰত, আমি অন্তত ছ'চিয়েলি ইউজফুল প্ৰডাক্টিভ ৱৰ্ক আমি কৰাব পাৰোঁ, অলপ চিন্তাধাৰাটো দিব পাৰোঁ ল'ৰা ছোৱালীক। এতিয়া ল'ৰা ছোৱালী চিলাই কামটো শিকিব পাৰে, কিন্তু আমাৰ বিশেষকৈ আমাৰ যিটো পাৰ্চপেক্টিভ অসমৰ বা নৰ্থ ইষ্টৰ বা ইণ্ডিয়াৰ, সেইটো মহিলাইহে চিলাই কাম কৰে এনেকুৱা ধাৰণা এটা, আৰু ল'ৰাই চিলাই কামটো ল'ৰাৰ কাৰণে নহয় এনেকুৱা ধৰণৰ মেণ্টেলিটি, আৰু গাঁওবিলাকত যেনিবা যেনেকুৱা সেইটো মহিলাৰ কাম, তেনেকে নহয়, প্ৰফেচনেল পুৰুষ মহিলা বুলি নাই তেনেকে। তো বিশেষকৈ তাত দেখা যায় ছোৱালী, এতিয়া আমি হেণ্ডলুম ষ্টাৰ্ট কৰিছোঁ, য'ত নেকি সিহঁতে ৱাৰ্পিং কেনেকৈ কৰে, সূতা ববিনত কেনেকৈ ল'ব পাৰে, কেনেকে কাপোৰটো বব পাৰি, মেখেলা চাদৰ কেনেকৈ, শাৰী কেনেকৈ কৰিব পাৰি, কি সূতা, এইবোৰ কথা বেছিক ল'ৰা ছোৱালীবিলাকক আমাৰ তাঁতশালত লৈ যাই পেলাই সিহঁতক কথাবিলাক কৰোঁ। এতিয়া ল'ৰা মানুহ ভাষ শিকিব পাৰি তাঁতশালত জানিলে, সেইটো তেনেকৈ ধৰণৰ, কোনোবাই যদি টেক্সটাইলৰ লাইনত যায় তেতিয়া বুজি পাব তেনেকৈ ধৰণৰ। এতিয়া চিলাইটোত কিয় কৰিছোঁ, বিশেষকৈ মোৰ বিশেষকৈ যিসকল ল'ৰা ছোৱালী আহিব পাৰে তেনেকৈ, সিহঁতে যাতে চিলাই জনাৰ পিছত
কিবা কাৰণে হাই ছেকেণ্ডেৰী পাছ কৰি গ'ল, হয়তো বোলে মই ফাৰ্ডাৰ পঢ়িব নোৱাৰো, অন্তত চিলাই মেচিনে কৰি পেলাই মই মানে ভালকে যদি তেনেকে এটা হেৰি কৰিব পাৰোঁ, চিলাই পেলাই যদি মই কাম ল'ব পাৰোঁ, ইটছ এ গুড। তাৰ কাৰণে মই আমি কৈছোঁ যি কাম কৰিব এখন নিষ্ঠাৰে কৰিবি, ভালকে কৰিবি, যাতে কোৱালিটি চাৰ্ভিচ দিলে মানুহে সেইটো কাম দিব তেনেকে। তো সৰু সৰু বস্তু আমি কৰিবলৈ চেষ্টা কৰিছোঁ, কেইটামান বস্তু আমি বহুত কৰিব পৰা নাই। এতিয়া বহুত মাৰ্কেটত ডিমাণ্ড থাকিলেও আমি কিছুমান কথা কৰিব নোৱাৰোঁ, যেনে বহুত মানুহে বিভিন্ন ধৰণৰ কথা প্লাম্বিং, ইলেক্ট্ৰিচিয়ান, ইয়াছ ইলেক্ট্ৰিচিয়ান অলপ দেখুৱাই গ'ল, কিন্তু সিহঁতক একদম হবহু এটা মডেল দিব লাগে, ক্লাছৰুমটো ফুলি ৱাইৰিং কৰি দিয়ে ফুলি তেনেকেই। তেনেকে সৰু সৰু বস্তু আমি কৰিবলৈ চেষ্টা কৰিছোঁ। প্লাম্বিংটো অলপমান কাম আছে, কিন্তু প্লাম্বিঙৰ কামটো ইমান সহজতে নহয় যদি আমি চিন্তা ধাৰণা কৰোঁ টেকনিকেলি, কাৰণ আমি বহুত টেকনিকেল ইনষ্টিটিউট যিহেতু নহয় তেনেকে। এতিয়া ক্ৰাফ্টৰ আমি ট্ৰাই কৰিছিলোঁ, ক্ৰাফ্টৰ ক্ৰাফ্টত বেম্বো ক্ৰাফ্টৰ ওপৰত অকণমান সৰু সৰু বস্তু ডেকৰেটিভ কৰি পেলাই কেনে কৰিব পাৰিবি। আৰু স্কুলটো মই এনে স্কুল উইথ সাধাৰণ স্কুলৰ মানুহে যিটো ধাৰণা কৰে, বিদ্যালয় মানে ল'ৰা ছোৱালী যাব পঢ়িব আৰু মেট্ৰিক পাছ কৰিব আৰু বেলেগত যাব, স্কুল এটা চেণ্টাৰ এটা কৰি ল'ব পাৰি, এখন স্কুলে এটা এৰিয়া চেঞ্জ কৰিব পাৰে, সেই মানসিকতাটো যদি চেঞ্জ কৰিব পৰা যায়, স্কুল ইজ এ ইফিচিয়েণ্টৰ এটা এৰিয়াত, কাৰণ মানুহে যেতিয়া ল'ৰা ছোৱালী আহে মাক বাপেকক যদি মানুহ আহিব আৰু যদি স্কুলত যদি ভাল ডিচিশ্যন লওঁ যে আমাৰ এৰিয়াটো যদি মানুহৰ যদি যেনিবা এক্সাম্পল যদি মানুহৰ খেতি কৰা মাটি যদি এক বিঘা, তাত যদি কলৰ খেতি যদি কৰে, কলৰ খেতি কৰিব পৰা মানুহ দিহা দিয়া মানুহ হয়তো কৃষি বিজ্ঞানৰ পৰা যদি মানুহৰ যদি চাইণ্টিষ্টবিলাকক যদি আনো পাৰিজাত একাডেমি, চা কল খেতিটোৰ কাৰণে ল'ৰা ছোৱালীখিনিতো অলপ জানিব লাগিব, কিন্তু খেতি কৰিব হয়তো দেউতাকসকলে কৰিব, সেইটো যদি এতিয়া যদি মালভোগ কৰাৰ কথা এটা বা আচাৰৰ কথা, সৰু সৰু বস্তু য'ত নেকি সিহঁতো ছাষ্টেইনেবল হ'ব পাৰি, এনে কথা যদি আমি হাব কৰিব বিচাৰোঁ, সেইকাৰণে ভাবোঁ কেতিয়াবা ইটো টুৰিজিম কৰিব পাৰি নোৱাৰি। ধৰক এতিয়া মানুহে আমি মাতোঁ এইটো কাৰণে য'ত যেনেকৈ পাওঁ মানুহক আহিবলৈ কওঁ, কাৰণ যেতিয়া মানুহজন আহিব পাৰিজাত একাডেমি তেওঁ মাল্টিপ্লাই কৰিব ইনফৰমেশ্যনটো, যদি আমি যে ষ্টেগনেণ্ট হৈ থাকোঁ পাৰিজাত একাডেমিটো, কিছুমান পাৰিজাত একাডেমি নামটো চেল কৰিব লাগিব, মই কথা পাৰ্চনেলি মই এইটো ক'ব লাগিব, মই পাৰিজাত একাডেমি মানুহ ক'ব লাগিব। এতিয়া মই যদি কওঁ এজন মানুহক পাৰিজাত একাডেমি নামটো মই চেল কৰিব লাগিব, চেল মানে এইটো বেপাৰী নেকি, ন এটা বস্তু কেতিয়াও দাঙি দিব নোৱাৰোঁ, কিন্তু মই যে মানুহক কৈ আছো বা কওঁ যে পাৰিজাত আহক, মই ডাইৰেক্টলি ইনডাইৰেক্টলি মই নামটো অলপ চেল কৰি আছো, যেতিয়া মানুহে আহিব চাব যে ইটছ এ প্ৰডাক্ট টাইপ, এটা বস্তুৰ নিচিনা এটা বস্তু যেতিয়া চাব সেই এপ্ৰিচিয়েট কৰিব, এটলিষ্ট আমাৰ টিচাৰ্ছখিনি ভাল পাব যে মানুহখিনি আমাৰ কামটো চাব লাগিব, আমি আকৌ ভালকৈ কৰিব লাগিব। তেতিয়া মানুহে যেতিয়া ষ্টুডেণ্টক যদি কম এই মানুহজন হয়তো পাইলট, তেওঁ মানে ফাইটাৰ চলায় বা এই মানুহজন এইটো পঢ়াৰ কাৰণে এইটো যাব পাৰিছে, তেতিয়া ক'ব পাৰিম। কিন্তু সেনেধৰণে ভাবি আছো ভাবোঁ তাৰমানে তেনেকুৱা। আৰু হেণ্ডলুমটো যদি আমি হেণ্ডলুম এক্সপিৰিয়েঞ্চ চেণ্টাৰ হিচাপে ভাবোঁ, যেতিয়া নতুন মানুহে যেতিয়া আহিব বোলে হেণ্ডলুম এক্সপিৰিয়েঞ্চ বোলো চাওঁ তেনেকে, সেই তেনেকে হেণ্ডলুম টুৰিজিম ডাইৰেক্টলি আমি কৰিব নোৱাৰোঁ, কাৰণ আমিতো ট্ৰেভেল এজেণ্টো নহয়। তো এতিয়া ইডু টুৰিজিম হ'ব পাৰে, ভলণ্টিয়াৰ টুৰিজিম হ'ব পাৰে, তেনেকে ধৰণৰ। এতিয়া আমাৰ এই অঞ্চলটো ধৰি দীপৰবিল আছে, দীপৰবিল চাবলৈ আহোঁতে মানুহজনক যদি আহি পেলাই আহকচোন অলপ কথাকে পাতোঁ, যিহেতু আপুনি এই লাইন অকণমান শ্বেয়াৰ কৰিবচোন আমাৰ চাৰিজন ল'ৰা ছোৱালীৰ লগত, ইয়াছ তেওঁ যদি হয়তো বোলে অন্তত কিবা এটা অনুষ্ঠানৰ লগত জড়িত, তেওঁ বোলে কয় ইয়াছ এই কামটো তোমালোকে বোলে হায়াৰ ছেকেণ্ডেৰী পিছত বোলে ইণ্ডিয়ান ইনষ্টিটিউট অফ হেণ্ডলুম টেকনলজিত এই মেট্ৰিকৰ পিছতে এই ফৰ্ম ওলায়, যদি যোৱা তোমালোকে বোলে 3 বছৰ পিছত ডিপ্ল'মা হৈ যাবা, তেতিয়া তোমালোকৰ প্লেচমেণ্ট হৈ যাব। সেই এইটো ধৰক খানাপাৰ আছে, এই কথাটো হয়তো ল'ৰা ছোৱালী পটককৈ নাজানে, কিন্তু মানুহজন কোৱাৰ পিছত হয়তো জানিব তেনেকে। তো সেইকাৰণে মই এই কথাটো মই কৈছোঁ যে মানুহক মাতিব লাগিব, মানুহ আনিব লাগিব, আৰু আমি পুৰণা কাপোৰ লওঁ, পুৰণা কাপোৰ মানুহৰ আমি ল'ৰা ছোৱালীক বিতৰণ কৰি দিওঁ, সিহঁতে কিছুমান ভাল বস্তু আহে, টিচাৰ্ছবিলাক আহে, কিছুমান ল'ৰা ছোৱালী টিচাৰ্ছবোৰ থাকে ডাঙৰ হৈ যায় এনেই ৰাখে, মা বাপেকে দিবলৈ আহে, আৰু আমি ওচৰ গাঁৱৰ মহিলাসকলে বিচাৰে পুৰণা কাপোৰ, আমি দি দিওঁ মেখেলা চাদৰ দিয়ে, আমি সেই 15খন গাঁও অৰণ্যৰ সেইবিলাকত বিতৰণ কৰোঁ, জোতা মোজা বা পুৰণা কাপোৰবিলাক, পুৰণা কণ্ডিশ্যন মানুহৰ তাত থাকে, এইটো ক'ত দিব নাজানে, যে মানুহজন দিবলৈ আহিব, তেওঁৰ লগত যদি আমি 1 ঘণ্টা বহোঁ সেই গুড, তেওঁ এটা মেছেজ কেৰি কৰি লৈ যাব, সেই মেছেজটো কিন্তু মাল্টিপ্লাই হ'ব, কিন্তু পাৰিজাত একাডেমিক পটককে সকলোতো চিনি নাপায়। তো সেনেকে ধৰণে মাউথ টু মাউথ স্প্ৰেড হ'ব পাৰে, আৰু সেইটো আমি মানে বিশ্বাস কৰোঁ তাৰমানে, যে মানুহে যেতিয়া আহিব সেইটো এনকাৰেজিং, আৰু যেতিয়া মানুহ ভিজিট কৰিব উই আৰ সিহঁতৰ পৰা ইনস্পায়াৰ হওঁ, নহ'লে আমি এটা জেগাত ষ্টেগনেণ্ট হৈ থাকিম, আমি ভাবিম যে আমি শিকোৱাটো বৰ ভাল, ন' মানে লাৰ্ণিংটো নেভাৰ এণ্ডিং, আৰু শিকোৱাটোতো এণ্ডিঙেই নাই, গতিকে আমি কিমান নতুন নতুন কিমান ভাল দিব পাৰোঁ, এনজয় কিবা কৰিব ল'ৰা ছোৱালী যাতে বৰিং নহয়, এনেকে ধৰণে ভাবোঁ আৰু কি কৰিব পাৰোঁ, সদায় ভাবিয়ে থাকোঁ কি কৰিব পাৰি নতুন নতুন। এংগেজমেণ্টটো সদায় থাকে, ইনফেক্ট আপুনি এইটো যে ক'লে আই থিংক মানে পাৰ্সনেলি মই এইটো বিলিভ কৰোঁ যে এডু টুৰিজম এক্সেল আমাৰ পাৰিজাত একাডেমি এটা ব্ৰেণ্ড হৈ গৈছে গৈ
তাৰ মাজতে পাৰিজাত একাডেমীটো হয়তো কোনোবাটো কোনা দেখিলে যায় পাৰিজাত একাডেমী এইটো কি বস্তু নৰ্থ ইষ্টৰ ফালে আছে আছে নৰ্থ ইষ্ট ইণ্ডিয়াৰ ফালে আছে হয়তো তাত ভুমুকি মাৰি চোৱাৰ পিছত অ তাত দেখোন আমি যাব পাৰোঁ এডুকেশ্যন লাইনতে হয়তো তেনেকে মইতো তেওঁলোকক ডাইৰেক্টলি চিনি নাপাওঁ এইবোৰ ইউনিভাৰ্চিটি গ্ৰেজুৱেট আণ্ডাৰ গ্ৰেজুৱেট ষ্টুডেণ্টবিলাক তো ছমাহৰ আগতে মোক যেতিয়া ইমেইল কৰিব তেতিয়া মই উই উইড লাইক টু কাম টু পাৰিজাত একাডেমী ফৰ ভলণ্টৰি ইজ দেৰ এনি ভেকেঞ্চি তাৰপিছত ভেকেঞ্চিত হয়তো তেনেকে সময়ত হয়তো মানুহ নাই তেতিয়া ক'ব যে আমি চামাৰ নতুবা উইণ্টাৰত যাম তেতিয়া এই প্ৰচেছ কৰোঁতে বহুত টাইম কাৰণ সিহঁতে ভিজা এপ্লাই কৰিব লাগিব আৰু কেনেকে হ'ব বাতাৱৰণ পৰিৱেশ কেনেকে কি কাপোৰ ব্যৱহাৰ কৰিম এইবোৰ সিহঁতে এইবোৰ আৰু তাতে অসমীয়া শিকিব লাগিব মেণ্ডেটৰী ন দুটামান শব্দ ক'লে হয়তো মানুহে এপ্ৰিচিয়েট হ'ব এইবোৰ কথা সিহঁতক কওঁ বেছিক সেই তেতিয়া সিহঁতে যদি ভাল ইমেজ এটা লৈ যায় আমাৰ ইফালৰ পৰা সেই যে গুড আমাৰ কাৰণেও যে সিহঁতে মনত ৰাখিব আৰু মানুহক ক'ব যে অন্তত পাইজেট বুলি নহয় নেক্সট কাজিৰঙা আহিলে টুৰিজিম চেণ্টাৰবিলাকত চাবলৈ আৰু গুগল ভালকৈ চাৰ্চ কৰিব তো তেনেকে হয়তো আহিছে হয়তো বহুত বহুত ভলণ্টিয়াৰ্ছ আহিছে হয়তো কিছুমান আজিও লং টাৰ্ম ষ্টাৰ্চ আছে হয় জাষ্ট মানে আমাৰ তো সেইকাৰণে ভাবিছোঁ এতিয়া ভলণ্টিয়াৰ ভলণ্টিয়াৰ মোক মোক যদি হয় হেৰি কি বুলি পিনে আপুনি কওকচোন তাৰপিছত ৰাজ্যত কামত আহিবনে চাক মই তেতিয়াই কওঁ চাক কামত অহাটো পিছৰ কথা যিজন এজন বেলেগ এখন দেশৰ পৰা আহিব সেই দেশৰ কথাটো যে শ্বেয়াৰ কৰিব আমাৰ ল'ৰা ছোৱালী জিঅ'গ্ৰাফিটো অলপ জানি যাব এতিয়া যদি ফ্ৰান্সৰ পৰা যদি এতিয়া যদি বাৰ্চেলোনাৰ পৰা যদি আহে বাৰ্চেলোনাৰ কথাটো সি শুনি থাকিব বাৰ্চেলোনাৰ মেপটো যদি দেখোঁ এই বাৰ্চেলোনাটো ইয়াত আছে স্পেইনৰ ইয়াত অন্তত মেপটো চাওঁতে অ' এইখিনি ইউৰোপৰ এইখিনি জেগাত আছে মানে সিহঁতে ভঙা ভঙা ইংৰাজীটোৱে কওক কিন্তু এই যে ক'বলৈ চেষ্টা কৰিব সেইটো এক্সপ্ৰেছ যে কৰিব অন্তত ব্ৰকেন ইংলিছ ক'লেও সেইটো সেইটো ডাঙৰ এটা ইম্পেক্ট পৰে কিন্তু মানে সিহঁতৰ মানে অকণমান লাজ ভাৱ হেৰি ভাঙিব ক'বলৈ চেষ্টা কৰিব মই ভাবিব যে ইংলিছটো যদি মই ইম্প্ৰুভ কৰোঁ দেখাব বিচাৰিছো যে কেনেকে তেওঁলোকে ল'ৰা ছোৱালীক এংগেজ কৰি ৰাখিছে আমি সেইটো এতিয়া প্লে কৰিব বিচাৰিছো জাষ্ট দুই তিনি মিনিটৰ পাৰিলে এবাৰ প্লে কৰিব পাৰিবা অডিঅ'টো শুনিছা ন পূজাবা I started in 2003 with four kids. That time is I started with my 800 rupees. That was the beginning. Now we have 512 children studying here at Pariser Academy, providing free education. These children are from the poor backgrounds. My intention was to start a school to give them joyful learning so that they can enjoy in the daytimes. So that they cannot go and loitering here and there. So how to get education with joyful, that was my intentions. So that was a very tough points now in the, at the very beginning. Now after knowing Pariser Academy, friends, circles, peoples, well wishers coming and coming forward to help Pariser Academy. So thanks to peoples, well wishers and visitors, Pariser Academy, and spreading those involved with directly enjoying it to Pariser Academy. With the art activity, music that transform into some purity, they understand because there is no religion, nothing is there. It helps to understand because they enjoy. So we people invite these kinds of people to cooperate with us also, but with our school also.
like to request those interest to involve with the stroll movement. They are doing a good work, comes and cooperate with them, helping them with your extent, helping with a helping hand, so that more people can, they can reach to more people. Walking tall and smiling back as we stand. এইটো পাৰিজাত একাডেমীৰ আপোনাৰ ভলেণ্টিয়াৰ এজনে বনাইছিলে ভিডিঅ'টো। চ' মানে বিভিন্ন ধৰণৰ গান, তাৰপিছত আৰ্ট, আপুনি এতিয়া পাৰিজাত হেণ্ডলুমো আৰম্ভ কৰিছে, যোনটো ল'ৰা তাৰ ষ্টুডেণ্টৰ ইনিচিয়েটিভ আছে তাতে, হয়নে? আৰু ৰাখিছোঁ আমি যিবিলাক হেৰি মাক অভিভাৱকসকলে যিবিলাক কাপোৰ বব জানে তেওঁলোকে আহি হেল্প কৰে, আৰু যদি সেই কাপোৰটো বিক্ৰী কৰিব পাৰে তেওঁলোকে পইচা পায়, অন্তত কিবাকিবিটো কিনিব পাৰিব, কিতাপ এখনে বা বেগ এখন কিনি দিব পাৰিলে, তেনে ইউনিফৰ্ম দিব পাৰিলে, যাতে সি যিহেতু স্কিল আছে সিহঁতে মাকসকলে আজৰি সময়টোত ইয়াত ইয়াত বব পাৰে, সেই অপশ্যনটো ৰাখিছোঁ। আমাক ল'ৰা ছোৱালীখিনি থাকিলে বাৰু সেইখিনি যাতে কমিউনিটিখিনি যাতে হেল্প হয়। বেছি হৈ যাব, মই অকণমান দুই বছৰ যদি দুই তিনি বছৰৰ ভিতৰত ভাবিছো নেশ্যনেল এডুকেশ্যন পলিচিটো যদি খুব এক্সিকিউট কৰে তেতিয়াহ'লে হয়তো আমি ইলেভেন টুৱেলভটো কৰিবলগীয়া হ'ব, আমাৰ টেনলৈ আছে, তেতিয়ালৈ আমাৰ 18 বছৰ হৈ যাব টুৱেলভ, তেতিয়া হয়তো আমি কিছুমান প্লেচমেণ্টৰ কথা চিন্তা কৰিব পাৰিম, সিহঁতক ভালকৈ ধৰক কিছুমান ভকেশ্যনেল এড কৰিম য'ত নেকি সিহঁতে ইয়াত ভালকৈ প্ৰেক্টিছ কৰিব পাৰিব। যেনেকৈ আমি কেইটামান বস্তু মই মনত ভাবিছোঁ, মানে বিশেষকৈ ছোৱালীবিলাকৰ কাৰণে বিউটি এণ্ড ৱেলনেছ, সেইটো যদি ভালকৈ স্কিল ট্ৰেইনিং কৰি দিওঁ সিহঁতে, সেইখিনি যাতে সিহঁতে আৰ্ণ কৰিব পাৰিব সিহঁতে তেনেকৈ। আৰু কিছুমান হয়তো আমি সফট স্কিল যেনেকৈ ধৰক অফিচ ৰিটেইল মাৰ্কেটত এনেকৈ ধৰণৰ সৰু সৰু উইথ কম্পিউটাৰ নলেজ যদি 3 মাহ 4 মাহ যদি ক্ৰেছ কোৰ্ছ কিছুমান দিব পাৰোঁ, য'ত অফিচত কেনেকৈ এটা হেণ্ডেল কৰিব লাগে, শ্বপিং মলবিলাকত তেনেকৈ যদি দিওঁ সিহঁতে হয়তো জব পাব পৰা যদি সক্ষম হয়। এটা মোৰ পাৰ্চনেল ভাৱ এটা আহে, সিহঁতে এবছৰমান কাম কৰাৰ পিছত অনুভৱ কৰিব যে পইচা আৰ্ণ কৰিবলৈ হ'লে কি কি দৰকাৰ হৈ পৰিব শিক্ষা লাইনত, সেই কথাটো পৰিব প্ৰেক্টিকেলি যেতিয়া সময় পৰিব, ত' সেইটো তেতিয়া সিহঁতে মা দেউতাক সহায় কৰিব পাৰিব, তেতিয়া আৰু ভাবিব যে নহয় মই বোলে অপেন ইউনিভাৰ্চিটিত লৈ ল'ম, তেতিয়া মই কামো কৰি থাকিম, এই কথাবিলাক আহি পৰিব। নহ'লে অপেন ইউনিভাৰ্চিটিৰ কথাবিলাক পটককৈ সিহঁতৰ মগজত নোমাব, কাৰণ আৰ্ণ কৰিব লাগিব, যেতিয়া সিহঁতে আৰ্ণ কৰিবলৈ শিকিব সিহঁতে এটকা এটকা মূল্য দিব, যে সিহঁতে হয়তো মা দেউতাক হয়তো মোৰ মা বোলো মই 10 টকা বোলে 100 টকা দে, মোৰ নাই বাবা বুলি ক'লে হয়তো খং কৰিব পাৰে, এই কথাটো যেতিয়া সিহঁতে আৰ্ণ কৰিব তেতিয়া ভেলুটো দেখিব, সেইটোতো ভেলুটো একচুৱেলি মূল্যবোধটো বুজি পাব, তেনেকুৱা টাইম লাগিব কিন্তু সেইটো ভাবি থৈছো আৰু। হয়তো তেতিয়া আমাৰ পাৰিজাত হেণ্ডলুমত সিহঁতে জবে দিব পাৰিম তেতিয়া চাগে, ৱাই নট, আজি পাৰিজাত হেণ্ডলুমৰ যিমান ধুনীয়া ধুনীয়া প্ৰডাক্ট, ইনফেক্ট লাইক যোনে চাই আছে এইটো উত্তম তেৰণাৰ প্ৰফাইলত গৈ পেলাই আপুনি চাব, পাৰিজাত হেণ্ডলুম বুলি তেওঁলোকে ইনষ্টাগ্ৰামত এখন হেণ্ডেল ষ্টাৰ্ট কৰিছে, আপোনাক দিম মই কিছুমান মেখেলা চাদৰ ফটো দিম, sure আমি পাবলিসিটি কৰি দিম ডেফিনেটলি আমাৰ ফৰামৰ থ্ৰুৰে। জাস্ট এটা মই কথা, আমি অলমষ্ট শেষ হবলৈ আহিছো, এইটো জানিব বিচাৰিছো যে পাৰিজাত একাডেমী ফিলান্থ্ৰপিক ছাপোৰ্ট ইজ এ ভেৰি বিগ ইনিচিয়েটিভ, এই মুহূৰ্তত যদি যোনে চাই আছে আপোনাৰ একাডেমীক যদি হেল্প কৰিব বিচাৰিছে কি কি হিচাপে হেল্প কৰিব পাৰিব অলপ ক'ব পাৰে নেকি? যদি মানিটৰীটো আমাক প্ৰয়োজন আছে, মানিটৰীৰ কাৰণে আমি টিচাৰ্ছখিনিকো দিব লাগিব, আমি বহুত কিছু টিচাৰ আমাৰ কমপ্লিট কৰিব পৰা নাই লকডাউনত, আমি কিছুমান ক্ৰাউড ফাণ্ডিঙৰ জৰিয়তে কৰিছোঁ আৰু কিছুমান অনুষ্ঠানেও দিছে, মই সেইকেইটা ক'ম। আৰু আমি যেনেকৈ ধৰণৰ কিছুমান ধৰক ল'ৰা ছোৱালীৰ কাৰণে হয়তো এতিয়া কোনোবাই চক্স, এতিয়া ঠাণ্ডা দিন আহিছে মোজা দিব পাৰে, কোনোবাই পুৰণা কাপোৰ দিব পাৰে, জেকেট হ'ব, উলেন ক্লথ, বেডশ্বীট দিব পাৰে, আৰু কোনোবাই যদি ভাবিবলৈ নহয় মই অকণমান ইনফ্ৰাষ্ট্ৰাকচাৰ এটা বিল্ড কৰি দিম, তেতিয়াহ'লে আমাৰ স্কুলখনত এটা ডাইনিং হল, ডাইনিং হল লাগে, যদি আমাৰ কেতিয়াবা মিড ডে মিল প্ৰগ্ৰেম কৰে, কিছুমান মানুহে হয়তো কিছুমান গোটেই খানাটো দি দিয়ে কিন্তু বৰষুণ আহিলে আমাৰ দিগদাৰী হয়, আমি সেনেকুৱা অলপ খৰচ পৰে, তেনেকৈ ৰুম এটা যদি বনাই দিয়ে তেওঁলোকে ৱেলকাম, তেওঁলোকে যদি তেওঁলোকৰ নামাকৰণে এটা ফ্লেগ
ব্ল্যাক থাকিব, য'ত দাতাৰ নামো থাকিব, তেনেকে তেনে ৱেলকাম, তেনেকে ৱেলকাম। আৰু স্কুলখন একবাৰ চাবলৈ আহোঁ, কেছ এণ্ড কাইণ্ড আমি লওঁ আৰু মানুহে চাবলৈ আহোঁ, আৰু এনকাৰেজ, আমি এনকাৰেজ যথেষ্ট হ'ম মানুহে আহিলে, তেনেকে আমাৰ তেনেকে মানে সহায় সহযোগ যদি কৰে, এইটো মষ্ট ৱেলকাম। বিশেষকে আমাৰ মানিটৰী এই এই কভিডৰ প্ৰয়োজন আছে, মানে বহুতখিনি টিচাৰ্ছখিনিকো আমি ছাপোৰ্ট কৰিব লাগে। আৰু কোনোবাই যদি ভাবিবলে নাই, মই এজন টিচাৰক বোলে অকণমান নমিনেল হ'লে বোলে মানলি মই এবছৰ কাৰণে ছমাহৰ কাৰণে বোলে ছাপৰ্টেড টিচাৰ্ছ এটা প্ৰগ্ৰেম এটা মানে ছাপৰ্ট কৰিব পাৰোঁ, যেনিবা কোনোবাই বোলে ভাবিব পাৰে, নতুবা এটা ফেলোশ্বিপ প্ৰাইজাৰ একাডেমিৰ কাৰণে ফেলোশ্বিপ এটা যদি ক্ৰিয়েট কৰে বোলে নহয় আমি এবছৰ কাৰণে পাঁচটা টিচাৰ এটা ফেলোশ্বিপ ক্ৰিয়েট কৰি পেলাই আমি ফাণ্ডাইজিং কৰি পেলাই ছাপোৰ্ট কৰোঁ, কিছুমান অৰ্গেনাইজেশ্যনবিলাকো দিব পাৰে, তেনেকৈ যদি ফাণ্ডাইজিং কৰি পেলাই ক্ৰাউড ফাণ্ডিং কৰি পেলাই যে আমি পাৰিজাত একাডেমি পেলাই পাঁচটা টিচাৰক অন্তত এইখিনি অন্তত কিবা এটা বোলে 2000 কৰিব হওক, 3000 টকাকে এটা বা 1000 টকাকে দিম বুলি যদি ভাবে, সেনেকে ৱেলকাম, তেনেকে 100 টকাকে দিম বোলে 50 টকা কৰি দিম, তেনেকে সেইটো মোৰ সেইটো মই মানে অনুভৱৰ পৰা কৈছোঁ। আৰু এনিথিং আমাৰ ৱেবছাইট আছে পাৰিজাত একাডেমি .org www.parizatacademy.org. আজিকালিতো ডিজিটেলটো ইমান হেৰি মানে খুব মানুহে একটিভলি ইউজ কৰে, পাব মোক মানে টুইটাৰতো পাব, লিংক ইনতো পাব, তেনেকে ইমেইল তেনেকে হোৱাটছআপতো পাব থাকুক, কাৰণ এইবিলাক বস্তু মানে আজিৰ যুগটোত অলপ প্ৰয়োজন, তাৰমানে ইয়াক বাদ দিও চলিব নোৱাৰি, কাৰণ সেইটো কাৰণ অলপ যিহেতু ৱৰ্ল্ডটো ডিজিটেল হৈ গৈছে, সেইকাৰণে আমি মানে একদম ট্ৰেডিশ্যনেল সেই সেনেকৈ নহ'ব, নহ'লে ছাষ্টেইন কৰাই মুস্কিল হৈ যাব, মানুহক ৰিচ আউট হ'ব লাগিব। আমি 1000 পৰা যদি 20,000 যদি মানুহক ৰিচ আউট কৰোঁ, আমি যদি এটকাকৈ যদি ফাণ্ডাইজিং কৰিব পাৰোঁ, ইটছ এ গুড ছাষ্টেইনেবল হ'ব। এটকা এটকাহে যদি আমি যদি 1,00,000 মানুহক যদি ৰিচ আউট কৰোঁ, 1 টকা 1,00,000 পাৰ মানে আমি যদি পাওঁ, আমি সেইটো টিচাৰক ছাপৰ্ট কৰিব পাৰিম। সেইকাৰণে 1 ৰুপি মানে ড্ৰপ, সেই বস্তুটো আইডিয়াটো লাগে তাৰমানে। আৰু আমি চাওঁ যদি কিবা কুৱেশ্যন আছে, আমি কেইটামান কুৱেশ্যন ল'ব চেষ্টা কৰিম। পায়েল, কিবা কুৱেশ্যন আছে নেকি ফেচবুকত বা ইয়াতে যদি কোনোবা আছে আনমিউট কৰি পেলাই কথা পাতি মিলিম, মিলিমে আমাৰ লগত আছে মিলিম, শুনা পাইছা তুমি, শুনা পাইছা? আচ্ছা মিলিন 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 একদম একদম মই অফ কৰি থৈছো দেই, কাৰণ মোৰ ভিডিঅ' হেৰি ৱাইফাইও ঠিক নাই আৰু মই জাষ্ট কুকুৰকেইটাৰ লগত খেলি আহিছোহে। সো এনিৱে ফাৰ্ষ্ট অফ অল কংগ্ৰেচুলেচন, হা থেংক ইউ থেংক ইউ, এইটো তুমি 500 ল'ৰা ছোৱালীৰ লগত প্লাছ 2 হৈ গৈছাকে, হয়নে নহয়? এইটো প্লাছ 2 তোমাৰ, কাৰণ তোমাৰ নিজৰ দুটা হৈ গ'ল নহয়, ৰাইট? ইউ হেভ এ টুইনছ, ৰাইট? So congratulations. thank you. Hopefully they will also one day follow your footstep and continue Parizat Academy. So bhal lagise tumaloko amar platform ot ani palai, tumar eta dekhisu dari sari okoman লাহে লাহে গ্ৰে হ'ব ধৰিছিলে, মোৰ খালি স্পেচিফিক কুৱেশ্যন কেইটামান আছে। চ' যিহেতু আমি এনিমেলৰ লগত অকমান কাম কৰি আছো, তোমালোকে স্কুলত এনিমেল ৱেলফেয়াৰৰ কাৰণে সৰু ল'ৰা ছোৱালীক শিকাবলৈ আৰম্ভ কৰিছা নাই? কাৰণ চবেই কয় যোনটো ল'ৰা ছোৱালীবিলাকে এনিমেলক সৰুৰ পৰা মৰম কৰে সেইবিলাকে মানুহকো মৰম কৰিব জানে। ইনফেক্ট ৱেষ্টাৰ্ণত কয়, ৱেষ্টাৰ্ণ ৱৰ্ল্ডত কয়, ইউএছত কয়, অফন দে সে দ্যাট ফার্স্ট ট্রাই টু কিপ এ প্লান্ট ফর 2 ইয়ার্স, কিপ ইট অ্যালাইভ, দেন হ্যাভ এ অ্যানিমেল, আফটার দ্যাট ইউ আর রেডি টু হ্যাভ এ রিলেশনশিপ। সো তো আর আর এইটো কয় বহুতে পাইছে যে যোনবোৰ সিরিয়াল কিলার হয়, if you go back and see their childhood, torture start from animal. Porute jodi animalok mare ye kore. So I think it's very important that our school have some curriculum about animal welfare.
সেইটো হৈছে নে নাই মই দেখা নাই তোমাৰ তাত, সেইকাৰণে মই ভাবিছো আই থট দেট আই উইল জাষ্ট ব্ৰিং ইট আপ এণ্ড সেম থিং এবাউট এনভাইৰনমেণ্ট কৰিছো কৰিছো ওকে একদম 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 হয় আৰু যাতে একো আমি লোকচান কৰিব নালাগে, আমি যাতে ভাত চাত এগালমান লোকচান কৰিব নালাগে, ভাতখিনি যিখিনি লোকচান হয় সেইখিনি কম্প'ষ্ট কৰিছা নাই, পানী ৱেষ্ট কৰিছে নাই, গাৰ্ডেন কৰিব পাৰি সৰুকৈ আৰু যে বেচিকেলি ইণ্ডিজিনিয়াছ চিড, আমি ইণ্ডিজিনিয়াছ চিডবোৰ এতিয়া নাইকিয়া হৈ গৈছে হা, তো মোহন হা যোৰহাটত মহান বৰা নামৰ এজন মানুহে ভাল কাম কৰি আছে, তেওঁ অসমৰ ফাৰ্ষ্ট চিড লাইব্ৰেৰী কৰিছে হা, তেওঁ কণ্টেক্ট লাগে যদি আহে লগ কৰিব লাগিব হা, একদম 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 লাগিব লগ কৰিম লগ কৰিম আইছিল ন, আৰু মহান বৰা হা আমাৰ ইয়াতো কৈছে মোক ভালদৰে চিনি পাই তেওঁ, তো তেওঁ কয় যে যেতিয়া তুমি লাইব্ৰেৰী কৰা এলং উইথ দি লাইব্ৰেৰী ইউ শুড হেভ এ চিড লাইব্ৰেৰী, চিড লাইব্ৰেৰী হ'ল বিশেষ সময় হা বেসিক্যালি ইণ্ডিজিনাস চিড আছে, কিন্তু তেওঁ যদি বানপানী হৈ যায় তেওঁ যদি সেইখিনি বেয়া হৈ গল তেওঁ মানে অসমৰ চিট গল, তো উই আৰ চেইং দ্যাট দেৰ শুড বি চিট লাইব্ৰেৰী ইন এভৰি ডিষ্ট্ৰিক্ট, একদম ভাল কথা ভাল কথা ভাল কথা দেই, বিফৰ মনচেন্টো টেক অভাৰ because every 2 years you know teo koisile ki ekhon gaon pra teo seat anisile ha eta dubosot gaon khono nijor seat nai kiya hoi gol teo rathe ase to kiman hunkale gaoe gaoe amar local seat bur nai kiya hoi goise acha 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 so it is very important ekdom sundor ekdom good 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 idea eto eto kora jabo seat milabe ekdom karon would important ar jodi original seat na thake jodi loss abi loser loser yes আমাৰ এতিয়া লকডাউনত ভাল লাগিল ভাল সৰি সৰি বুজাই হোৱাট ইউ চেইং ইয়া ইয়াতে ইনফেক্ট আই হেভ সামথিং ভেরি ইম্পৰ্টেণ্ট মেবি মই শ্বেয়াৰ কৰিব বিচাৰিছো, সো মই অলপ এটা ৰিচাৰ্চত ব্যস্ত হৈ আছো, মই আজি গাৰো হিলত গৈছিলো, একচুৱেলি মই গাৰো হিলৰ পৰা হওঁতে মই কেতিয়াও জানা নাছিলো যে গাৰো পাহাৰত এটা এটা বিশেষ চিট আছে আংগিত বুলি, সেইটো যে আমাৰ ইয়াতে পপকৰ্ণ হয় মানে পপকৰ্ণ পপকর্ন, আমিতো হে বিদেশী পপকর্ন তো হে জানো এই ডাঙর ডাঙর যে ইয়াতে ইন্ডিজিনিয়াস পপকর্নও আছে, এই সরু সরু পাহাড় হয় একদম সরু সরু গড়ি পাহাড় পাহাড় হয় তো হয় হয় সো আমার অলরেডি বহুত বস্তু আছে যোনটো আমার আইডিয়া নাই, আনকি পাহাড়ত কি জানি পামহির উসর যোনকেখন পাহাড় আছে তাতো বিভিন্ন পামহির এটা মানে অরণ্য গাহনত আছে আছে অরণ্য গাহনত আছে আমার জিবিলক লসলে রাখো হিয়ত সেটা লয় আহে আমি একদম পপকর্ন নিছে খাও হয় একদম এক্স্যাক্টলি, আর রানী বলি নহয় আমার এই রিজার্ভ এরিয়াটো আছে রিজার্ভ ফরেস্ট আছে রিজার্ভ এরিয়াটো ঠিক আছে আপোনালোক অলপ আগত রানীর হেরিখনো পাই সব কনজারভেশনত যিমান সহায় করে আনকি আমি যুন্তু সিড লাইব্রেরি কথা কইছে হেতু আপোনালোকে হরুকে আরম্ভ করিব পারে একদম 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 এটো ভাল কথা নয় এটো খনি করে কই আমার জিবলা ফরেস্ট ফরেস্ট এরিয়া জিবলা বহবা কই আছে তেলো কিন্তু এখনি হতে জানে এটো একদম ওয়েস্টার্ন যেটো পপকর্ন নিসনাকে হয় গুৱাহাটী চিটিৰ পৰা যদি কোনোবা বিচাৰে এনাৰ্জী থ্ৰুৰে উত্তম দালৈ বস্তু পঠাবলৈ, সো প্লিজ ডু কানেক্ট আছ, উইল ডেফিনেটলি মেক শিয়ৰ যে আপোনালোকৰ যোনটো ইনিচিয়েটিভ হয় মানে ৰাইট পাৰ্চনৰ ওচৰলৈ যায়। উত্তম দা আজি সময় দিয়াৰ কাৰণে খুবেই ভাল লাগিছে, কিয়কি আমাৰ সময়ো হেৰি হৈ গৈছে, সো আশা ৰাখিছো যে আমি আকৌ লগ পাম আৰু আৰু কথা পাতিম, একে সন্মুখা সন্মুখীকে কথা পাতিম আৰু লগ পাম আৰু যদি কিবা ছাপোর্ট লাগে আমাৰ বা প্লিজ ডেফিনেটলি আমাক জনাব, উই মেক শিয়ৰ যে আমি আপোনাক যিমান হয় যেনেকৈ হয় চেষ্টা কৰি ছাপোর্ট কৰিবলৈ।
হয় হয় থ্যাংক ইউ সো মাচ ফর টাচ থ্যাংক ইউ টাচ থ্যাংক ইউ মই ট্রেডিং আপডেট দি থাকিম থ্যাংক ইউ থ্যাংক ইউ ডেফিনেটলি আৰু থ্যাংক ইউ এভরিওয়ান হু ইজ প্রেজেন্ট ইন জুম এন্ড ইন ফেসবুক এন্ড উই হোপ দ্যাট উই মিট ইউ अगेन ভেরি সুন এন্ড সো ফর সাইনিং অফ রাইট থ্যাংক ইউ সো মাচ থ্যাংক ইউ সমদা একদম থ্যাংক ইউ থ্যাংক ইউ সকলো ধন্যবাদ থাকিল আৰু লগ পাই থাকিম ডেফিনেটলি ওকে সাইনিং অফ অর্চিতা তুমি স্টপ করে দিয়া লাইভ স্ট্রিমটো ওকে বাই বাই